তো বলা আমি স্টার্ট কৰোঁ লাষ্ট ক্লাছত আমি তেনেকৈ ইনপুট ডিভাইচ আউটপুট হাৰ্ডৱেৰৰ বিষয়ে আমি ডিছকাছ কৰিছিলোঁ হাৰ্ডৱেৰ মানে যিবোৰ ফিজিকেল কম্পনেণ্টছ হয় তো হাৰ্ডৱেৰৰ ভিতৰত তেনেকৈ ইনপুট আউটপুট ডিভাইচ দুটা পাৰ্ট হৈ যায় কিছুমান বস্তু আছে হাৰ্ডৱেৰৰ ভিতৰত যে ইনপুট হিচাপে আমি ধৰোঁ কিছুমান আছে তোমাৰ আউটপুট হিচাপে ধৰা হয় ইনপুট হিচাপে কোনবোৰ ডিভাইচ ডেটা আৰ ইউজ টু গেট ইনপুট সিগনেলছ from the user আমি ইউজাৰে কম্পিউটাৰ কিবা এটা সিগনেল বা ইনষ্ট্ৰাকশন দিবৰ কাৰণে ইনপুট ডিভাইচ ইউজ কৰোঁ আৰু আউটপুট কোনখিনি যে ৰিজাল্ট ডিসপ্লে কৰাবৰ কাৰণে ডিভাইচেছ ডেটা ইউজ টু ডিসপ্লে the output signals to the users okay তো ইয়াতে মাউস কিবোর্ড মাউস স্ক্যানার মাইক্রোফোন এইবোৰ হ'ব ইনপুট ডিভাইস আৰু আউটপুট ডিভাইসৰ ভিতৰত আহিব তোমাৰ মনিটৰ প্ৰিন্টাৰ ওকে প্লটাৰ প্ৰজেক্টৰ এলসিডি প্ৰজেকশন তো এইবোৰ তোমাৰ কি হ'ব যে তোমাৰ আউটপুট ডিভাইসৰ ভিতৰত আহি যাব তো কম্পিউটাৰ হাৰ্ডৱেৰৰ বিষয়ে আমি গম পালো লাষ্ট ক্লাছত আমি এখিনি চাইছিলো হাৰ্ডৱেৰ যে কম্পিউটাৰ এটা যিবোৰ ফিজিক্যাল ইকুইপমেন্টস থাকে ফিজিক্যাল it is the physical equipments which is required to create use and manipulate and store electronic data যিবোৰ আমি ফিজিক্যাল ইকুইপমেন্টস ইউজ কৰোঁ কম্পিউটাৰ যিটো বডি আৰু ওকে তো সিপিইউ বিষয়ে আমি অলৰেডি আগৰ ক্লাছত চাইছো মাদাৰবোৰ্ড কি হয় মেইন সার্কিট বোর্ড হয় এটো মাদারবোর্ড যেটোত নাকি গোটেই কম্পোনেন্টস খিনি কানেক্ট হৈ থাকে ওকে নেক্সট এটা ইনপুট ডিভাইস সমূহৰ ভিতৰত কিবোৰ্ড আহিব মাউস স্ক্যানাৰ ওকে কিবোৰ্ড মাউস স্ক্যানাৰ এবোৰ আহিব আউটপুট ডিভাইস সমূহৰ ভিতৰত মনিটৰ প্ৰিন্টাৰ প্ৰজেক্টৰ এনেকুৱা আহিব ষ্টৰেজ ডিভাইস বুলি ক'লে যত নেকি আমি ডাটা ৰাখিব পাৰো কোনবোৰ হ'ব হাৰ্ড ডিস্ক ড্ৰাইভ সলিড ষ্টেট ড্ৰাইভ অপটিক্যাল ডিস্ক ফ্ল্যাশ ড্ৰাইভ মেমৰি কাৰ্ড এইবোৰ কি হয় ষ্টৰেজ ডিভাইস যত নেকি আমি ডাটা ষ্টৰ কৰি ৰাখিব পাৰো ওকে মনত ৰাখিবা এইচডিডি মানে হাৰ্ড ডিস্ক ড্ৰাইভ লং টাৰ্ম ষ্টৰেজৰ কাৰণে ঠিক তেনেকৈ সলিড ষ্টেট ড্ৰাইভটো কি হয় ফাস্টাৰ মডাৰ্ন ষ্টৰেজ ওকে যেটো মডাৰ্ন ষ্টৰেজ সিস্টেম আহিছে সলিড ষ্টেট ড্ৰাইভ এসএসডি বুলি কোৱা হয় the processing unit the brain of the computer central processing unit cpu বুলি কোৱা হয় আৰু control unit মানে কি হয় যে তোমাৰ direct data flow control গোটেই কম্পিউটাৰ সিস্টেম খিনি কন্ট্ৰোল কৰে ওকে arithmetical logical unit যিখিনি কি কৰে যে পারফর্ম দি ক্যালকুলেশনস আৰু লজিক্যাল টাস্ক খিনি কোনে কৰে arithmetical logical unit কৰে ৰেজিস্টাৰস কি হয় এখিনি কি হয় যে এই তিনিটা বস্তু তোমাৰ ৰেজিস্টাৰৰ মেইন পাৰ্ট এটো এটা ৰেজিস্টাৰৰ ভিতৰত থাকে okay brain of the computer so register hole small high speed storage in cpu sound ahi ase na sound aru display তো তাৰপিছত মাদাৰবোৰ্ডৰ বিষয়ে আমি অলৰেডি ওপৰত মাদাৰবোৰ্ডৰ পিকচাৰ চাই আহিলো যে মেইন সার্কিট বোর্ড বুলি কোৱা হয় কানেক্টিং অল হাৰ্ডৱেৰ কম্পোনেন্টস বাকি হাৰ্ডৱেৰ কম্পোনেন্টস খিনি সেই মাদাৰবোৰ্ডতে কানেক্ট থাকে ফৰ এক্সাম্পল ধৰি লোৱা সিপিইউ তাত থাকে RAM থাকে expansion card থাকে connector সমূহ থাকে ওকে ঠিক তেনেকৈ SMPS power supply unit sorry SMPS to বেলেগ হয় do PSU power supply unit সমূহ থাকে converts the electricity from wall socket into the usable power for computer components এটো তোমাৰ বেলেগ এটা নামে দি জনা যায় হেতু হল SMPS সিম কি আছিল SMPS এর ফুল ফর্ম টু রবসন এক সেকেন্ড সাইডে আছে রবা পাহৰি গলো SMPS এর ফুল ফর্ম টু রবসন switch mode power supply switch mode power supply okay so এনেকুৱা ফুল ফর্ম বোৰ এক্সামত আহে okay তো switch mode power supply power supply unitৰ ভিতৰত power supply unitৰ এটা পাৰ্ট হয় SMPS okay switch mode power supply বুলি কোৱা হয় তো হেই switch mode power supply বা SMPS এটা বক্সৰ নিচিনা okay যত নেকি গুটেই ডাইৰেক্ট ওয়াল সকেটৰ পৰা কারেন্ট খিনি হেই SMPS ৰ ভিতৰত আহে
ওকে ৱালৰ চকেটৰ পৰা SMPSত আহে কাৰেণ্টটো আৰু সেই কাৰেণ্টখিনি কোনটো ইউনিটত কেনেকুৱা ধৰণৰ কিমান ভোল্টেজৰ কাৰেণ্ট লাগিব কিমান ইউনিট কাৰেণ্ট লাগিব তো তেনেকৈ ডিষ্ট্ৰিবিউট কৰি দিয়ে SMPSৰ কাম হ'ল সেইটো ছুইচ মোড পাৱাৰ সাপ্লাই ওকে তাৰপিছত কুলিং সিস্টেম থাকে এইবোৰ গোটেই কিন্তু হাৰ্ডৱেৰৰ ভিতৰত আহে এইবোৰ কি হয় যে হাৰ্ডৱেৰ কম্পিউটাৰ ফিজিক্যাল কম্পোনেন্টস তাৰপিছত কুলিং সিস্টেম ফেন চেন থাকে হিট সিঙ্ক থাকে ওকে লিকুইড কুলিং সিস্টেম থাকে তো এইবোৰ গোটেই তোমাৰ হাৰ্ডৱেৰৰ ভিতৰত আহে তাৰপিছত এক্সপানশ্যন কাৰ্ডসমূহ থাকে সাউণ্ড কাৰ্ড থাকে স্পিকাৰ নেটৱৰ্ক ইণ্টাৰফেচ কাৰ্ড ওকে স্পিকাৰ থাকে বা তেনে নেটৱৰ্ক কানেক্ট কৰিবৰ কাৰণে তেনেকুৱা কাৰ্ড লগোৱা হয় ভিডিঅ' গ্ৰাফিক্স কাৰ্ডো লগোৱা হয় তেনেকৈ বেটাৰ গ্ৰাফিক পাৰফৰ্মেঞ্চৰ কাৰণে ওকে এইটো এক্সামত আহিছিলে গ্ৰাফিক কাৰ্ড কিয় ইউজ কৰা হয় এইটো বেটাৰ গ্ৰাফিক পাৰফৰ্মেঞ্চ যে গ্ৰাফিক্সখিনি যাতে পিকচাৰ বা ভিডিঅ'খিনি আমি বহুত ভালকৈ চাব পাৰোঁ ওকে কোনো ধৰণৰ লেগ চেক নকৰাকৈ যাতে একদম কনষ্টেণ্টলি চলে বস্তুখিনি ওকে তো সেইটো কাৰণে গ্ৰাফিক্স কাৰ্ড ইউজ কৰা হয় নেক্সট কি আছে পেৰিফেৰেল ডিভাইচেছ যে অপশ্যনেল এড-অনছ তো পেৰিফেৰেল ডিভাইচ অপশ্যনেল যিবোৰ আমি এক্সট্ৰাকৈ লগাওঁ প্ৰিণ্টাৰ লগাওঁ ওকে বা তেনেকৈ গেমৰ কাৰণে জয়ষ্টিক লগোৱা হয় মাউচ লগাওঁ কিবৰ্ড লগাওঁ সেইবোৰ তোমাৰ কি হয় পেৰিফেৰেল ডিভাইচৰ ভিতৰত আহে যিবোৰ আমি বাহিৰৰ পৰা প্লাগ ইন আৰু প্লাগ আউট কৰি লগাওঁ এক্সটাৰ্নেল হাৰ্ড ড্ৰাইভ এক্সটাৰ্নেল CD DVD ওকে জয়ষ্টিক গেম কণ্ট্ৰলাৰ্ছ গেম চেম খেলিবৰ কাৰণে কণ্ট্ৰলাৰ লেফ্ট ৰাইট যাবৰ কাৰণে তো সেইবোৰ তোমাৰ কি কৰা হয় যে তোমাৰ পেৰিফেৰেল ডিভাইচ বুলি কোৱা হয় মনত ৰাখিবা কোনবোৰ পেৰিফেৰেল ডিভাইচ ওকে পেৰিফেৰেল ডিভাইচ মানে আমি কি কৰোঁ অপশ্যনেল ডিভাইচ যিবোৰ এড-অনছ কৰি কিনে আমি চলাওঁ আৰু আমাৰ সুবিধাৰ কাৰণে এড কৰোঁ আমি নেক্সট আমাৰ কি কম্পিউটাৰ ছফ্টৱেৰ হাৰ্ডৱেৰৰ পাৰ্ট আমাৰ কমপ্লিট হ'ল এতিয়া কম্পিউটাৰ ছফ্টৱেৰ তো ছফ্টৱেৰৰ টাইপছখিনি আমি চাম কম্পিউটাৰ ছফ্টৱেৰ বুলি ক'লে কেনেকুৱা যে তোমাৰ কম্পিউটাৰ এটা তোমাৰ ফিজিকেল বডিখিনিতো আছে কিন্তু সেই ফিজিকেল বডিখিনিৰ ভিতৰত এটা আত্মাৰ নিচিনা বস্তু থাকিব লাগিব আমাৰ হিউমেন বডিত যেনেকৈ আত্মা দৰকাৰ আছে নহ'লে বাকী ফিজিকেল কম্পনেণ্টছখিনি থাকিলেও আমাৰ কোনো মানে সেইখিনি একো কাম কৰিব নোৱাৰে ওকে তো আমাৰ আত্মা নামৰ তেনেকুৱা বস্তু এটা ভিতৰত লাগে ঠিক তেনেকৈ কম্পিউটাৰো লাগিব যে সেই বস্তুখিনি ফিজিকেল বস্তুখিনিক মুভমেণ্ট দিবৰ কাৰণে বা ৰান কৰিবৰ কাৰণে এটা তেনেকুৱা কিবা এটা ছফ্টৱেৰ বা ইনষ্ট্ৰাকশ্যন লাগিব ওকে যে কম্পিউটাৰ ছফ্টৱেৰ or just software computer software or just software is a collection of computer programs to ki hoy collection of computer programs and related data that provides the instructions for telling a computer what to do and how to do je computer software boli kole ki set of instruction কিছুমান ইনষ্ট্ৰাকশ্যনৰ সেট হয় কম্বাইন কৰা সেট হয় যে কম্পিউটাৰে কেনেকৈ কোনটো কাম কেনেকৈ কৰিব লাগিব তাৰ এটা ইনষ্ট্ৰাকশ্যন বা সেটৰ এটা কম্বাইনেশ্যন এটা কি কৰা হয় তাতে কম্পিউটাৰত দি দিয়া হয় যেটোক নেকি তোমাৰ ছফ্টৱেৰ বুলি কয় যে কোনটো পাৰ্টছে কেনেকৈ কাম কৰিব বা কেনেকৈ কি কাম কেনেকৈ কৰিব লাগিব তো সেই তাৰে এটা ইনষ্ট্ৰাকশ্যন বা ৰুলছ ৰেগুলেশ্যন কিছু তাতে দিয়া থাকে তো সেইটো কোৱা হয় তোমাৰ কম্পিউটাৰ ছফ্টৱেৰ তো ইয়াৰ ডেফিনেশ্যন যদি আমি চাওঁ এনি সেট অফ ইনষ্ট্ৰাকশ্যন ডেট গাইড দ্য হাৰ্ডৱেৰ কম্পিউটাৰ ছফ্টৱেৰে কি কৰে হাৰ্ডৱেৰক গাইড কৰে হাৰ্ডৱেৰৰো কাম আছে তো হাৰ্ডৱেৰে কাম কেনেকৈ কৰিব কাৰ গাইডেন্সত কৰিব সেই ছফ্টৱেৰে গাইড কৰে ছফ্টৱেৰবোৰ কি হয় গাইডেন্সৰ কাৰণে এটা এটা ইনষ্ট্ৰাকশ্যন হয় কোনটো কাম কেনেকৈ কোনটো পাৰ্টছে কেনেকৈ কাম কৰিব ওকে তো এনি সেট অফ ইনষ্ট্ৰাকশ্যন ডেট গাইডছ দ্য হাৰ্ডৱেৰ এণ্ড টেল ইট হাউ টু একমপ্লিছ ইটছ টাস্ক ওকে কামবোৰ কেনেকৈ কৰিব লাগিব তাৰ গাইডেন্স আৰু তো ৰিলেশ্যনশ্বিপ বিটুইন হাৰ্ডৱেৰ এণ্ড ছফ্টৱেৰ তো হাৰ্ডৱেৰ এণ্ড ছফ্টৱেৰৰ ভিতৰত বহুত ডাঙৰ এটা ৰিলেশ্যন নহ'লে কম্পিউটাৰ এটাক আমি কম্পিউটাৰ বুলি ক'বই নোৱাৰোঁ তো হাৰ্ডৱেৰ এণ্ড ছফ্টৱেৰ আৰ মিউচুৱেলি ডিপেণ্ডেণ্ট অন ইচ আদাৰ ওকে এটা আৰু এটাৰ ডিপেণ্ডেণ্ট হয় both of them must work together to make a computer produce a useful output okay so then software cannot be utilized without supporting hardware only hardware নোহোৱাকৈ যে ছফ্টৱেৰ এটা চলাব পাৰিম তেনেকুৱা নহয় তো ছফ্টৱেৰ চলাব হ'লে হাৰ্ডৱেৰ লাগিব আৰু হাৰ্ডৱেৰ চলাব হ'লে ছফ্টৱেৰ লাগিব তেনেকুৱা okay the hardware without set of programs to operate upon cannot be utilized and useless okay only hardware tenke eko kaam koribo noare to get a particular job done at the computer relevant software should be loaded into the hardware
যে এটা ছফ্টৱেৰতে যে সব কাম হ'ব তেনেকুৱা নহয় যে যিকোনো বেলেগ বেলেগ কামৰ কাৰণে বেলেগ বেলেগ ধৰণৰ ইনষ্ট্ৰাকশ্যন সেট অফ ইনষ্ট্ৰাকশ্যন লাগিব তাৰ মানে কি তুমি কম্পিউটাৰত যিকোনো কাম যে ফটো এডিটিঙৰ কাৰণে তোমাৰ ফটো এডিটিঙৰ ছফ্টৱেৰ এটা লাগিব যে বেলেগ ছফ্টৱেৰে তেনেকৈ ফটো এডিট কৰিব নোৱাৰে ঠিক তেনেকৈ ফটো এটা এডিট কৰিব হ'লে তাৰ ইনষ্ট্ৰাকশ্যনৰ কাৰণে তেনেকৈ ছফ্টৱেৰ এটা ইনষ্টল কৰিব লাগিব মানে বেলেগ বেলেগ কামৰ কাৰণে বেলেগ বেলেগ ছফ্টৱেৰ আমাৰ লাগে আমি কম্পিউটাৰ ফটো এডিটিঙৰ কাৰণে ফটো এডিটৰ ফটো এডব শ্বপ বা তেনেকুৱা বেলেগ বেলেগ ফটো এডিটৰ ছফ্টৱেৰ আছে সেইবোৰ ইনষ্টল কৰোঁ বা তেনেকৈ ভিডিঅ' প্লে'ৰ কাৰণে বেলেগ ইউজ কৰোঁ ভিডিঅ' এডিটিঙৰ কাৰণে বেলেগ ইউজ কৰোঁ তো সেইবোৰ কিয় লাগে যে আমাৰ ইনষ্ট্ৰাকশ্যনছখিনি বেলেগ বেলেগকৈ থাকে যিকোনো কামৰ বেলেগ বেলেগ ইনষ্ট্ৰাকশ্যন থাকে তেনেকুৱা ধৰণৰ তো হাৰ্ডৱেৰ ইজ এ ওৱান টাইম এক্সপেন্স হাৰ্ডৱেৰটো কি হয় ওৱান টাইম এক্সপেন্স বুলি কয় হাৰ্ডৱেৰটো এবাৰ হাৰ্ডৱেৰটো যদি কি কৰা হয় যে এবাৰ যদি তোমাৰ হাৰ্ডৱেৰটো বনাই দিয়া হ'ল তো হাৰ্ডৱেৰ সেই হাৰ্ডৱেৰটো মানে বেয়া নোহোৱালৈকে চলি থাকে আৰু কিন্তু তোমাৰ ছফ্টৱেৰ এটা কণ্টিনিউৱাছ এক্সপেন্স বুলি কোৱা হয় কাৰণ আমি কণ্টিনিউৱাছলি তাক আপডেট কৰি থাকিব লগা হয় বস্তুখিনি বেটাৰ পাৰফৰ্মেঞ্চৰ কাৰণে বা তেনেকুৱা বাগ চাগ আহি যায় মানে বাগ মানে কি যে এৰৰ আহি যায় তো সেইবোৰ হেৰি কৰিব লাগে অ'কে তো তেনেকুৱা ধৰণৰ তো আমি গম পালোঁ যে ৰিলেশ্যনশ্বিপ বিটুইন হাৰ্ডৱেৰ এণ্ড ছফ্টৱেৰটো গম পালোঁ দ্য ডিফাৰেণ্ট ছফ্টৱেৰ এপ্লিকেশ্যনছ কেন বি লোডেড দ্য হাৰ্ডৱেৰ ৰান এ ডিফাৰেণ্ট জব এইটো পইণ্ট আমি অলৰেডি পালোঁ যে বেলেগ বেলেগ ছফ্টৱেৰবোৰ ইউজ কৰা হয় বেলেগ বেলেগ কামৰ কাৰণে তোমালোকে গোটেইকেইটা পইণ্ট ইয়াতে চাবা অ'কে ইজি পইণ্ট হয় তো হাৰ্ডৱেৰ আৰু ছফ্টৱেৰৰ মাজত ডিফাৰেঞ্চ তো হাৰ্ডৱেৰটো তোমাৰ কেনেকুৱা যে ফিজিকেল ইকুইপমেণ্টছ আৰু ছফ্টৱেৰখিনি ছেট অফ ইনষ্ট্ৰাকশ্যন কাৰেকশ্যন অফ ইনষ্ট্ৰাকশ্যন বা ছেট অফ ইনষ্ট্ৰাকশ্যন বুলি ক'ব পাৰোঁ অলৰেডি আমি পাই আহিছোঁ ডিফাৰেঞ্চখিনি ইয়াতে চাই ল'বা নেক্সট আমাৰ ইয়াতে ছফ্টৱেৰৰ টাইপছত যাওঁ কম্পিউটাৰ হাৰ্ডৱেৰখিনি আমি অলৰেডি টাইপ গোটেইখিনি চাই আহিলোঁ এতিয়া ছফ্টৱেৰৰ টাইপছ কম্পিউটাৰ ছফ্টৱেৰ যে কম্পিউটাৰ হাৰ্ডৱেৰ আৰু ছফ্টৱেৰৰ কম্বাইনেশ্যন হয় সেই ছফ্টৱেৰৰ ভিতৰত তোমাৰ মেইনলি আমাৰ তিনিটা ফাৰ্ষ্টত ছফ্টৱেৰ ছিষ্টেম ছফ্টৱেৰ এপ্লিকেশ্যন ছফ্টৱেৰ আৰু ইউটিলিটি ছফ্টৱেৰ তিনিটা ছফ্টৱেৰ মেইনলি ছিষ্টেম ছফ্টৱেৰ এপ্লিকেশ্যন ছফ্টৱেৰ আৰু ইউটিলিটি ছফ্টৱেৰ ঠিক তেনেকৈ অপাৰেটিং ছিষ্টেম ছফ্টৱেৰৰ আকৌ চাৰিটা ভাগ আছে ছিষ্টেম ছফ্টৱেৰ চাৰিটা অপাৰেটিং ছিষ্টেম লেংগুৱেজ প্ৰচেছৰ ডিভাইচ ড্ৰাইভাৰ আৰু বায়'ছ এপ্লিকেশ্যন ছফ্টৱেৰৰ তেনেকৈ দুটা ভাগ আছে ইউটিলিটি ছফ্টৱেৰ আছে বহুত টাইপৰ অ'কে তাৰপিছত তোমাৰ লেংগুৱেজ প্ৰচেছৰ আকৌ তিনি ধৰণৰ এছেম্বলাৰ কম্পাইলাৰ আৰু ইণ্টাৰপ্ৰিটাৰ তো ইয়াৰ পৰা 100% এটা কুৱেশ্যন আহিবই আহিব অ'কে কম্পিউটাৰ ছফ্টৱেৰৰ পৰা এটা কুৱেশ্যন আহিবই আহিব অ'কে তোমালোকে ভালকৈ চাব লাগিব তো মই এটা এটাকৈ বুজাই দিওঁ ছিষ্টেম ছফ্টৱেৰ মানে কি কম্পিউটাৰ যে ছিষ্টেমটো আছে হাৰ্ডৱেৰ কম্পনেণ্টছখিনি আছে সেইখিনিক ঠিক ঠাক মতে চলাবৰ কাৰণে এক ধৰণৰ ছফ্টৱেৰ লাগে যে হাৰ্ডৱেৰখিনি যাতে নিজৰ কামখিনি ভালকৈ পাৰফৰ্ম কৰিব পাৰে আৰু সেইটো ছফ্টৱেৰক তোমাৰ কি বুলি কোৱা হয় ছিষ্টেম ছফ্টৱেৰ বুলি কোৱা হয় অ'কে ছিষ্টেম ছফ্টৱেৰৰ ভিতৰত তোমাৰ অপাৰেটিং ছিষ্টেম আছে লেংগুৱেজ প্ৰচেছৰ আছে ডিভাইচ ড্ৰাইভাৰ আছে বায়'ছ আছে অ'কে তো ছিষ্টেম ছফ্টৱেৰৰ যে চাৰিটা টাইপছ আছে এইখিনি মই ওপৰত বুজাই দিওঁ তাৰপিছত ডিটেইলছত আমি পাম অপাৰেটিং ছিষ্টেম মানে কি গোটেই ছিষ্টেমখিনি অপাৰেট কৰিবৰ কাৰণে কম্পিউটাৰৰ এটা ইণ্টাৰফেচ আমি ডিছপ্লেত দেখা পাওঁ হয়নে আমি ইউজাৰ হিচাপে কম্পিউটাৰত আমি কামবোৰ যে চলি আছে তো সেই কামৰ ৰিজাল্টখিনি আমি দেখা পাওঁ সেই কামবোৰ চলাবৰ কাৰণে এটা অপাৰেটিং লাগিব হয়নে নাই কোনোবা নহয় কোনোবা এজনে অপাৰেট কৰিব লাগিব তো সেইটোৰ কাৰণে যি ছফ্টৱেৰ ইউজ কৰা হয় গোটেই ছিষ্টেমখিনিক অপাৰেট কৰাৰ কাৰণে অপাৰেটিং ছিষ্টেম বুলি কোৱা হয় তাৰপিছত কি লেংগুৱেজ প্ৰচেছৰ মানে কি যে কম্পিউটাৰ এটা মেচিন হয় ই আমাৰ এই হিউমেনৰ নিচিনা তেনেকৈ ডাইৰেক্টলি চব লেংগুৱেজ বুজি নাপায় কম্পিউটাৰ জাষ্ট এটা লেংগুৱেজে বুজি পায় অফ আৰু অন ইলেক্ট্ৰনিক বস্তুবোৰে কি বুজি পায় অফ কৰা আৰু অন কৰা বুজি পায় বাকী একো বুজি নাপায় তো সেইটো কাৰণে কি হয় যে আমাৰ লেংগুৱেজ প্ৰচেছৰ লাগিব যে আমি হিউমেন আণ্ডাৰষ্টেণ্ডেবল যিবোৰ ইংলিছ ষ্টেটমেণ্ট বা ইংলিছ লেংগুৱেজ ইউজ কৰোঁ বা বেলেগ লেংগুৱেজ ইউজ কৰোঁ সেই লেংগুৱেজবোৰ কম্পিউটাৰে ডাইৰেক্টলি বুজি নাপায় তো মেচিনক বুজাবৰ কাৰণে বেলেগ এটা লেংগুৱেজৰ হেল্প ল'ব লগা হয় যে মেচিনে যিটো বুজি পায় সেইটোৰ নাম হ'ল মেচিন লেংগুৱেজ যিটো অনলি অফ আৰু অন মেচিন লেংগুৱেজ যিটো 0 আৰু 1 0 মানে অফ আৰু 1 মানে হ'ল অন তো জাষ্ট কম্পিউটাৰে সেই অফ আৰু অনটোহে বুজি পায় তো কম্পিউটাৰ এটা আমাৰ ডাইৰেক্টলি আমাৰ লেংগুৱেজখিনি বা আমাৰ কথাখিনি কেনেকৈ গম পাব তো সেইটো কাৰণে এটা কনভাৰ্টাৰ লাগে যে তোমাৰ কি লাগে কনভাৰ্টাৰ লাগিব যে আমাৰ লেংগুৱেজখিনি হ'ল হাই লেভেল লেংগুৱেজ হিউমেন লেংগুৱেজখিনি আৰু কম্পিউটাৰে জানে সেইবোৰ মেচিন লেংগুৱেজ বা ল' লেভেল লেংগুৱেজ
তো এই হাই লেভেল ল্যাঙ্গুৱেজবোৰ ল' লেভেললৈ কনভাৰ্ট কৰি দিবৰ কাৰণে এটা কি লাগে কনভাৰ্টাৰ লাগিব তো সেই কনভাৰ্টাৰ তিনি ধৰণৰ আছে এছেম্বলাৰ কম্পাইলাৰ আৰু ইণ্টাৰপ্ৰিটাৰ এই লেংগুৱেজ প্ৰচেছৰ তিনি ধৰণৰ এছেম্বলাৰ কম্পাইলাৰ আৰু ইণ্টাৰপ্ৰিটাৰ ওকে তো সেই কনভাৰ্জনৰ কামখিনি কৰে লেংগুৱেজ প্ৰচেছৰে আৰু সেই কম্পিউটাৰৰ আকৌ ল' লেভেল লেংগুৱেজ বা মেচিন লেভেল লেংগুৱেজটো ডাইৰেক্টলি আমি আকৌ বুজি নাপাম তো সেইটোৰ কাৰণেও এই কনভাৰ্টাৰে কাম কৰে যে মেচিন লেভেলখিনি আমাৰ হাই লেভেল লেংগুৱেজলৈ কনভাৰ্ট কৰি দিয়ে ওকে নেক্সট আমাৰ কি আছে যে ডিভাইচ ড্ৰাইভাৰ মানে কেনেকুৱা যে কম্পিউটাৰ এটা নতুন কম্পিউটাৰ এটা মেচিন হয় তো সব বস্তু নিজে নিজে গম নাপাব তো সেইটো কাৰণে কি লাগিব যে নতুন এটা বস্তু কম্পিউটাৰত লগোৱাৰ লগে লগে কম্পিউটাৰক আমি জনাব লাগিব যে এইটো এটা এনেকুৱা বস্তু লগাইছোঁ কেনেকুৱা যে তুমি প্ৰিণ্টাৰ এটা যদি কম্পিউটাৰত ডাইৰেক্ট লগাই দিয়া তাৰৰ দ্বাৰা কানেকশ্যন কৰি দিলা কেবুলৰ দ্বাৰা তো সেই কেবুল কানেকশ্যনৰ দ্বাৰা কম্পিউটাৰে গমেই নাপাব তুমি কি লগাইছা আননোন ডিভাইচ বুলি লিখা আহিব কাৰণ কম্পিউটাৰে গম নাপায় তুমি কি লগাইছা তো সেইটোৰ কাৰণে তোমাৰ কম্পিউটাৰত সেই প্ৰিণ্টাৰৰ কাৰণে এটা ছফ্টৱেৰ আহে ছফ্টৱেৰটো তুমি ইনষ্টল কৰিব লাগিব তেতিয়াহে গম পাব এইটো এটা প্ৰিণ্টাৰ হয় আৰু ইয়াৰ দ্বাৰা প্ৰিণ্ট হ'ব ঠিক তেনেকৈ কেমেৰা এটা লগালেও কম্পিউটাৰ ডাইৰেক্টলি গম নাপায় যে এক্সট্ৰাকৈ যায় আমি কেবল কেমেৰা লগাওঁ তো সেই কেবল কেমেৰাৰ দ্বাৰা কম্পিউটাৰ ডাইৰেক্টলি গম নাপায় যে সেইটো তুমি কেমেৰা লগাইছা তো তাৰ কাৰণেও এটা ছফ্টৱেৰ লাগে তো সেইটো কোৱা হয় ডিভাইচ ড্ৰাইভাৰ বেলেগ বেলেগ ডিভাইচৰ কাৰণে বেলেগ বেলেগ ড্ৰাইভাৰ বা ছফ্টৱেৰ ড্ৰাইভাৰ মানে কি ছফ্টৱেৰ যে ড্ৰাইভ কৰিবৰ কাৰণে যিটো এটা ইনষ্ট্ৰাকশ্যন ছেট অফ ইনষ্ট্ৰাকশ্যন তো যিকোনো বস্তুৰ কাৰণে তেনেকৈ বেলেগ বেলেগ ছফ্টৱেৰ ইনষ্টল কৰিব লগা হয় সেইটো কোৱা হয় ডিভাইচ ড্ৰাইভাৰ আৰু বায়'ছ কি বেছিক ইনপুট আউটপুট ছিষ্টেম যে বেছিকেলি কিছুমান কাম কম্পিউটাৰে ডাইৰেক্টলি বুজি পায় যিটো নেকি কম্পিউটাৰ ইনবিল্ট ছফ্টৱেৰ এটা থাকে আগৰ পৰাই দি দিয়ে যে কিছুমান USB ড্ৰাইভ USBৰ থ্ৰুত আমি মেমৰি কাৰ্ড লগালোঁ মাউচ লগালোঁ প্ৰিণ্টাৰ লগালোঁ তো এইবোৰৰ কাৰণে আকৌ তোমাৰ ছফ্টৱেৰ ইনষ্টল কৰিব নালাগে এই ছফ্টৱেৰবোৰ কি কম্পিউটাৰত আগৰ পৰাই কি কৰে যে কোম্পানীয়ে ইনষ্টল কৰি দিয়ে যিটো বেছিক ইনপুট আউটপুট ছিষ্টেম যে বেছিক কিছুমান বস্তু ইনপুট আৰু আউটপুটৰ ক্ষেত্ৰত যে ইউজ কৰিব লগা হয় তো সেই কাম কৰিবৰ কাৰণে বায়'ছ ছফ্টৱেৰ দি দিয়ে যিটো বায়'ছৰ ফুল ফৰ্ম হ'ল বেছিক ইনপুট আউটপুট ছিষ্টেম ওকে তো এনেকৈ আমাৰ ছিষ্টেম ছফ্টৱেৰৰ 4টা টাইপছ আৰু লেংগুৱেজ প্ৰচেছৰৰ 3টা টাইপছ তাৰপিছত এপ্লিকেশ্যন ছফ্টৱেৰ কি এপ্লিকেশ্যন ছফ্টৱেৰ মানে কেনেকুৱা ধৰণৰ যে আমাৰ এপ্লিকেশ্যন বা আমাৰ হেল্পৰ কাৰণে আমি কিছুমান ছফ্টৱেৰ লৈ লওঁ যে স্পেচিফিক কিছুমান কামৰ কাৰণে কামত হেল্প কৰাৰ কাৰণে আমি কিছুমান ছফ্টৱেৰ লওঁ ফৰ এক্সাম্পল আমাৰ ফটো এডিটৰ কাৰণে আমি ফটো এডিটৰ বা ভিডিঅ' এডিটৰৰ কাৰণে ভিডিঅ' এডিটৰ হয়নে তো তেনেকুৱা ধৰণৰ বেলেগ বেলেগ কামৰ কাৰণে বেলেগ বেলেগ ছফ্টৱেৰ মাইক্ৰ'ছফ্ট ৱৰ্ড কিহৰ কাৰণে ইউজ কৰা হয় টেক্সট ফাইল বনাবৰ কাৰণে বা তেনেকুৱা ধৰণৰ মাইক্ৰ'ছফ্ট এক্সেলটো কেনেকৈ চাৰ্ট বনাবৰ কাৰণে হয়নে টেবুল চেবুল বনাবৰ কাৰণে ইউজ কৰা হয় পাৱাৰ পইণ্ট তেনেকৈ PPT বনাবৰ কাৰণে ইউজ কৰা হয় হয়নে প্ৰেজেণ্ট কৰিবৰ কাৰণে তো তেনেকুৱা বেলেগ বেলেগ ছফ্টৱেৰ বেলেগ বেলেগ কামৰ কাৰণে ইউজ কৰা হয় যিবোৰক এপ্লিকেশ্যন ছফ্টৱেৰ বুলি কোৱা হয় নেক্সট আছে তোমাৰ ইউটিলিটি ছফ্টৱেৰ যিবোৰ নেকি কি হয় যে কম্পিউটাৰৰ হেল্থৰ কাৰণে কাম কৰে লগতে আমাৰ ডাটা ছেভ কৰাৰ কাৰণে কাম কৰে ইউটিলিটি মানে উপযোগী হয়নে যে যিবোৰে আমাৰ একদম কম্পালচাৰী নহয় যে এইবোৰ কম্পিউটাৰ থাকিবই লাগিব তেনেকুৱা নহয় যে এইবোৰ জাষ্ট হেল্প কৰে যে আমাৰ কম্পিউটাৰক ভাইৰাছৰ পৰা বচাই ৰাখিবৰ কাৰণে এণ্টিভাইৰাছ ইউটিলিটি ছফ্টৱেৰ ওকে ডিস্ক ফ্ৰেগমেণ্টাৰ ডিস্ক ক্লিনাৰ ওকে কম্পিউটাৰৰ ডিস্ক ক্লিনাৰ মেমৰি ক্লিন কৰি ৰখা যাতে জাংক ফাইলে যাতে ভৰ্তি হৈ নাযায় ডুপ্লিকেট ডিলিটাৰ ওকে যে ডুপ্লিকেট ফটো বা ফাইল থাকিলে সেইবোৰ ডিলিট কৰি দিব তো সেইবোৰ ছফ্টৱেৰ ইউটিলিটি ছফ্টৱেৰ যে আমাৰ কাৰণেও ভাল প্লাছ কম্পিউটাৰ হেল্থৰ কাৰণেও ভাল এনি মেমৰি ফুল হৈ নাথাকে কম্পিউটাৰৰ ভাইৰাছৰ পৰা মুক্ত কৰি ৰাখে তেনেকুৱা ধৰণৰ ছফ্টৱেৰবোৰক ইউটিলিটি ছফ্টৱেৰ বুলি কোৱা হয় তো এপ্লিকেশ্যন ছফ্টৱেৰ আকৌ তোমাৰ কি যে দুই ধৰণৰ আছে জেনেৰেল পাৰপজ আৰু স্পেচিফিক পাৰপজ জেনেৰেল পাৰপজ ছফ্টৱেৰ জেনেৰেলি আমি যিবোৰ ছফ্টৱেৰ ইউজ কৰোঁ যে তোমাৰ কেনেকুৱা ধৰণৰ যে আমি ভিডিঅ' চলাবৰ কাৰণে VLC প্লেয়াৰ ইউজ কৰোঁ তাৰপিছত ফটো এডিটৰ কাৰণে ফটো এডিটৰ কাৰণে এডব পাৱাৰ কি আছিলে সেয়া এডব ফটোশ্বপ হয়নে তো এইবোৰ জেনেৰেল পাৰপজ জেনেৰেল কিছুমান কামৰ কাৰণে যিবোৰ ইউজ কৰা হয় আৰু স্পেচিফিক পাৰপজ মানে স্পেচিফিক কিছুমান কামৰ কাৰণে যিবোৰ ইউজ কৰা হয় স্পেচিফিকেলি ওকে ফৰ এক্সাম্পল তোমাৰ ৰেলৱে ডিপাৰ্টমেণ্টত তেনেকৈ বা টিকেট বুকিং হোটেল মেনেজমেণ্টৰ কাৰণে কিছুমান এপ্লিকেশ্যন ছফ্টৱেৰ আছে তো তেনেকুৱা ধৰণৰ ছফ্টৱেৰবোৰক কি স্পেচিফিক পাৰপজ ছফ্টৱেৰ বুলি কোৱা হয় তো অকণমান আইডিয়া আহিলনে বস্তুখিনিৰ ওপৰত পাৰিছানে বুজিব হয় ছাৰ ওকে তো
তো নেক্সট আমাৰ ইয়াতে চিষ্টেম ছফ্টৱেৰ আমি 1 নম্বৰৰ পৰা ষ্টাৰ্ট কৰোঁ এতিয়া চিষ্টেম ছফ্টৱেৰ কেনেকুৱা ধৰণৰ মই বুজাই দিছোঁৱে তো জাষ্ট তোমালোকে অকণমান ইয়াতে চাব লাগিব কেনেকুৱা ধৰণৰ যিখিনি ৰেড কৰা আছে পইণ্ট কৰা আছে ওকে তো চিষ্টেম ছফ্টৱেৰ প্ৰভাইডছ দ্য বেচিক ফাংচনছ ফৰ কম্পিউটাৰ ইউজেছ এণ্ড হেল্পছ টু ৰান দ্য কম্পিউটাৰ হাৰ্ডৱেৰ এণ্ড চিষ্টেমছ যে কম্পিউটাৰৰ গোটেই চিষ্টেমটো ৰান কৰাৰ কাৰণে কম্পিউটাৰ ফিজিকেল আৰু লজিকেল কম্বাইনেশ্যন হয় যে ছফ্টৱেৰ আৰু হাৰ্ডৱেৰৰ কম্বাইনেশ্যন তো সেই চিষ্টেম ছফ্টৱেৰে তোমাৰ কোনটো কম্পনেণ্টছে ফিজিকেল কম্পনেণ্টছে কেনেকৈ কি কাম কৰিব লাগিব তাৰ কাৰণে যে এটা ছেট অফ ইনষ্ট্ৰাকশ্যন হয় ওকে ইট ইনক্লুডছ কম্বাইনেশ্যনছ অফ দ্য ডিভাইচ ড্ৰাইভাৰ্ছ অপাৰেটিং চিষ্টেম ওকে চাৰ্ভাৰ্ছ ইউটিলিটিজ এণ্ড উইণ্ডোজ চিষ্টেম এইবোৰ গোটেই তোমাৰ ইট মেনেজ দ্য হাৰ্ডৱেৰ ডিভাইচেছ যে তোমাৰ হাৰ্ডৱেৰৰ বস্তুখিনি যে আছে কম্পিউটাৰ হাৰ্ডৱেৰখিনি কোনটো পাৰ্টছে কেনেকৈ কি কাম কৰিব লাগিব তো সেইবোৰ চিষ্টেম ছফ্টৱেৰে মেনেজ কৰে ওকে তো চিষ্টেম ছফ্টৱেৰৰ ভিতৰত তোমাৰ আৰু কি আছে যে এয়া হাই লেভেল লেংগুৱেজ ল' লেভেল লেংগুৱেজৰ ভিতৰত তেনেকৈ কনভাৰ্জনৰ কামো কৰে চিষ্টেম ছফ্টৱেৰৰ ভিতৰতে আহে এইবোৰ যে কম্পিউটাৰৰ যিটো লেংগুৱেজ বুজি পায় মেচিন লেভেল লেংগুৱেজ বা ল' লেভেল লেংগুৱেজ সেইটো হিউমেন আণ্ডাৰষ্টেণ্ডেবল লেংগুৱেজলৈ কনভাৰ্ট কৰি দিয়ে আকৌ হিউমেনৰ লেংগুৱেজটোকে মেচিন লেভেললৈ কনভাৰ্ট কৰি দিয়ে সেই কনভাৰ্জনৰ কামো চিষ্টেম ছফ্টৱেৰে কৰে ওকে নহ'লে হিউমেন আৰু কম্পিউটাৰৰ মাজত ইণ্টাৰেকশ্যনটো কেনেকৈ ক্ৰিয়েট হ'ব কোনেও কাকো বুজি নাপায় যদি হয়নে তেনেকুৱা ধৰণৰ তো চিষ্টেম ছফ্টৱেৰ দ্য পাৰ্পজ অফ দ্য চিষ্টেম ছফ্টৱেৰ ইজ টু মেনেজ এণ্ড কণ্ট্ৰল দ্য ৰিচোৰ্চেছ অফ দ্য চিষ্টেম এইবোৰ পইণ্ট এক্সামৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় এইবোৰ দি থাকে ওকে পাৰ্পজ অফ দ্য চিষ্টেম ছফ্টৱেৰ ইজ টু মেনেজ এণ্ড কণ্ট্ৰল দ্য ৰিচোৰ্চেছ অফ দ্য কম্পিউটাৰ চিষ্টেম এইবোৰ পইণ্ট আকাৰত লিখি ল'বা ৰিড কৰাখিনি দ্য চিষ্টেম ছফ্টৱেৰ ক্ৰিয়েটছ এন ইণ্টাৰফেচ বিটুইন দ্য হাৰ্ডৱেৰ এণ্ড দ্য চিষ্টেম এণ্ড দ্য ইউজাৰ আৰু কম্পিউটাৰৰ হাৰ্ডৱেৰৰ মাজত এটা কি কৰে ইণ্টাৰেকশ্যন ক্ৰিয়েট কৰে ওকে ইণ্টাৰফেচ ক্ৰিয়েট কৰে যিটো নহ'লে কোনো মানে কি হ'ব নোৱাৰে কোনো ধৰণৰ ইণ্টাৰেকশ্যন এটা ক্ৰিয়েট হ'ব নোৱাৰে বা তেনেকুৱা ইণ্টাৰফেচ যদি নহয় তেতিয়াহ'লে মানুহে বুজিয়ে নাপাব যে চাম এক্সাম্পল অফ দ্য চিষ্টেম ছফ্টৱেৰ অপাৰেটিং চিষ্টেম কম্পাইলাৰ ইণ্টাৰপ্ৰিটাৰ এছেম্বলাৰ এটচেট্ৰা তো আমি এটা এটাকৈ চাম নেক্সট আহিব আমাৰ চিষ্টেম ছফ্টৱেৰৰ কিছুমান মেইন পইণ্ট যে ক্ল'জ টু দ্য চিষ্টেম ছফ্টৱেৰটো কি হয় ক্ল'জ টু দ্য চিষ্টেম যে চিষ্টেমৰ লগতে জড়িত কম্পিউটাৰ মেনেজমেণ্টৰ লগত জড়িত ওকে তাৰপিছত ফাষ্ট ইন স্পীড বহুত স্পীড থাকে চিষ্টেম ছফ্টৱেৰবোৰ বহুত স্পীড ডিফিকাল্ট টু ডিজাইন মানে চিষ্টেম ছফ্টৱেৰ বনাওঁতে বহুত ডিফিকাল্ট মোবাইল কোম্পানী বহুত ওলাইছে আজিকালি তোমাৰ যদি চোৱা কিমান মোবাইলৰ কোম্পানী ওলাইছে বাট এণ্ড্ৰইডে চলে গোটেই মোবাইলত বেলেগ ছফ্টৱেৰ ওলাব পাৰিলে হয় বাট বেলেগ ছফ্টৱেৰ কিয় নোলায় সেইটোৱে চিষ্টেম ছফ্টৱেৰ বনাওঁতে বহুত ডিফিকাল্ট বহুত বছৰ ৰিচাৰ্চৰ পিছতহে তোমাৰ এটা চিষ্টেম ছফ্টৱেৰ হ'ব পাৰে কম্পিউটাৰৰ কাৰণে মাইক্ৰ'ছফ্ট উইণ্ড'জে চলোৱা হয় বেলেগ ছফ্টৱেৰ কিয় নোলায় ইমান পপুলাৰ নায়ে কম্পিউটাৰৰ কাৰণে লিনাক্স ফোনিক্স উইণ্ড'জ মষ্টলি আমি উইণ্ড'জ ইউজ কৰোঁ হয়নে এণ্ড্ৰইড মোবাইল ফোনৰ কাৰণে আমি মষ্টলি এণ্ড্ৰইডে ইউজ কৰোঁ জাষ্ট আইফোনে বেলেগকৈ iOS বুলি নিজৰ ছফ্টৱেৰ এটা আছে বেলেগ কোম্পানীক আৰু তেনেকৈ নিজৰ ছফ্টৱেৰে নাই চিষ্টেম ছফ্টৱেৰ বনাবলৈ বহুত ডিফিকাল্ট আৰু বহুত বছৰ ষ্টাডিৰ পিছতহে মানে পচিবল হয় তো সেইটো কাৰণে কি হয় যে চিষ্টেম ছফ্টৱেৰ বহুত ডিফিকাল্ট হয় বনাবলৈ কাৰণ গোটেই চিষ্টেম মেনেজমেণ্ট ছফ্টৱেৰৰ দ্বাৰা সেইটো ইমান ইজি কথা নহয় নেক্সট কি আছে যে ডিফিকাল্ট টু আণ্ডাৰষ্টেণ্ড এইটো ইজিলি আমি বুজিব নোৱাৰোঁ বহুত টাফ ওকে ইনষ্ট্ৰাকশ্যন থাকে নেক্সট কি থাকে যে লেছ ইণ্টাৰেক্টিভ হয় স্মলাৰ ইন চাইজ হয় বেছি ডাঙৰ চাইজৰ নহয় ছফ্টৱেৰবোৰ ডিফিকাল্ট টু মেনিপুলেট আমি ইয়াক মেনিপুলেট বা মডিফাই ইমান সহজত কৰিব নোৱাৰোঁ জেনেৰেলি ৰিটেন ইন ল' লেভেল লেংগুৱেজ যে চিষ্টেম ছফ্টৱেৰ ল' লেভেল লেংগুৱেজত লিখা থাকে কাৰণ গোটেই কম্পিউটাৰৰ যিবোৰ ফিজিকেল ইকুইপমেণ্ট আছে সিহঁতকে বুজাবৰ কাৰণে বা সিহঁতে যাতে বুজি পাব পাৰে ইজিলি তো সেইটো কাৰণে ল' লেভেল লেংগুৱেজখিনি আমাৰ দৰকাৰ বা চিষ্টেম ছফ্টৱেৰ দৰকাৰ তো সেয়া হ'ল তোমাৰ সেইটো কাৰণে হয় যে জেনেৰেলি ৰিটেন ইন ল' লেভেল লেংগুৱেজ তো এয়া হ'ল চিষ্টেম ছফ্টৱেৰৰ মেইন পইণ্টছ তাৰপিছত কি আছে যে অপাৰেটিং চিষ্টেম নাম্বাৰ ওৱানত চিষ্টেম ছফ্টৱেৰৰ টাইপছখিনি এতিয়া আমি চাম অপাৰেটিং চিষ্টেম মানে কি যে গোটেই চিষ্টেমখিনিক অপাৰেট কৰে যিকোনো কাম এটা অপাৰেট কৰিব কাৰণে কোনোবা নহয় কোনোবা এটা লাগে হয়নে নহয় অপাৰেটৰ লাগে ঠিক তেনেকৈ অপাৰেটিং চিষ্টেম কম্পিউটাৰক অপাৰেট কৰে ইট ইজ দ্য মেইন প্ৰগ্ৰাম ডেট গভাৰ্ণছ এণ্ড দ্য মেইনটেইন দ্য ইণ্টাৰ cooperation of the computer components of the computer system. For example, Microsoft Word, Linux, Mac OS, okay?
এণ্ড্ৰইড, তো সেইবোৰ হৈ যাব তোমাৰ অপাৰেটিং চিষ্টেম। ঠিক তেনেকৈ লেংগুৱেজ প্ৰচেছৰবোৰ কি হয়, দ্য হাৰ্ডৱেৰ কম্পনেণ্টছ প্ৰেজেণ্ট ইন দ্য কম্পিউটাৰ চিষ্টেম ডাজ নট আণ্ডাৰষ্টেণ্ড দ্য হিউমেন লেংগুৱেজ। যে কম্পিউটাৰৰ যিবোৰ হাৰ্ডৱেৰ কম্পনেণ্টছ আছে সেইবোৰেতো হিউমেন লেংগুৱেজ বুজি নাপাব। অ'কে, দিয়াৰ আৰ 3 টাইপছ অফ লেংগুৱেজ ইনভলভড ইন দ্য ৱৰ্ল্ড অফ হিউমেন মেচিন ইণ্টাৰেকশ্যন। এটা হ'ল তোমাৰ মেচিন লেভেল লেংগুৱেজ, এটা এছেম্বলি লেংগুৱেজ, আৰু এটা হ'ল হাই লেভেল লেংগুৱেজ। ওকে, মেচিন লেভেল ল্যাঙ্গুয়েজ মানে কি, যে মেচিন অনলি আন্ডারস্ট্যান্ড দ্য digital signals or the binary codes. The binary language which contains of strings of 0 and 1. 0 means off and 1 means on. Okay, they are totally machine dependent language. Okay, these are totally machine dependent language. So এবোৰ machine dependent হয়, যে off আৰু on ফিজিক্যাল ইকুইপমেণ্টছ মানে কি, যে তোমাৰ যিবোৰ ফিজিক্যাল বস্তু আছে সেইবোৰক কি বুজি পাব, জাষ্ট অফ কৰা আৰু অন কৰা সেয়াই বুজি পায়, যাতে বেলেগ একো বুজি নাপায়। ওকে, নেক্সট এছেম্বলি লেংগুৱেজ। এছেম্বলি লেংগুৱেজটো কি হয়, ল' লেভেল লেংগুৱেজৰ ভিতৰতে আহে এইটো। দিজ আৰ দ্য ল' লেভেল লেংগুৱেজ ডেট ফৰ্মছ এ কৰস্পণ্ডেঞ্চ বিটুইন দ্য মেচিন লেভেল ইনষ্ট্ৰাকশ্যন এণ্ড দ্য জেনেৰেল এছেম্বলি লেভেল ইনষ্ট্ৰাকশ্যন অৰ কোঅপাৰেশ্যন কোড অলছো কল্ড দ্য OP codes, for example addition, subtraction. ওকে, তো এনেকুৱা ধৰণৰ বস্তুবোৰ তোমাৰ এছেম্বলি লেংগুৱেজ মানে মেচিন লেভেলতকৈ অকণমান ওপৰত, এইটো মিড লেভেল লেংগুৱেজ বুলিও কোৱা হয়। নেক্সট আহিব আমাৰ হাই লেভেল লেংগুৱেজ, যিবোৰ কি হয় যে দিজ আৰ দ্য চিম্পল ইংলিছ ষ্টেটমেণ্ট, হিউমেন আণ্ডাৰষ্টেণ্ডেবল, হিউমেন ইউজেবল যিবোৰ ষ্টেটমেণ্ট হয় সেইবোৰ হ'ল হাই লেভেল লেংগুৱেজ। C++, পাইথন, জাভা, ওকে, চি, এইবোৰ লেংগুৱেজ হ'ল তোমাৰ হাই লেভেল লেংগুৱেজ, যিবোৰ কম্পিউটাৰে ডাইৰেক্টলি বুজি নাপায়, তো এইবোৰ কনভাৰ্জনৰ থ্ৰুতে বুজি পায়। তো তিনিটা লেংগুৱেজ বুজিব পাৰিলানে? হয় স্যার। হয়, তো এই লেংগুৱেজবোৰ কনভাৰ্জন কৰিবৰ কাৰণে আমাৰ তিনি ধৰণৰ ছফ্টৱেৰ ইউজ কৰা হয়। ওকে, দ্য মেচিন লেভেল লেংগুৱেজ ইজ ভেৰি কমপ্লেক্স টু আণ্ডাৰষ্টেণ্ড এণ্ড দ্য কোড, দ্য দেয়াৰ ফৰ দ্য ইউজাৰ প্ৰিফাৰ টু হাই লেভেল লেংগুৱেজ ফৰ দ্য হাই লেভেল লেংগুৱেজ ফৰ কোডিং। ওকে, তো ইয়াতে এছেম্বলাৰ, কম্পাইলাৰ আৰু ইণ্টাৰপ্ৰিটাৰ তিনি ধৰণৰ হেৰি আছে। এছেম্বলাৰটো কি কৰে, যে দিছ লেংগুৱেজ প্ৰচেছৰ ইজ ইউজ টু কনভাৰ্ট দ্য এছেম্বলি লেংগুৱেজ ইন টু দ্য মেচিন লেভেল লেংগুৱেজ। এছেম্বলি লেভেল লেংগুৱেজ কোনটো হয়, তোমাৰ মিড লেভেল লেংগুৱেজ। ওকে, এছেম্বলি লেংগুৱেজ ওপৰত যে আমি পালোঁ, যে সেই এছেম্বলি লেংগুৱেজটো মেচিন লেভেল লেংগুৱেজলৈ কনভাৰ্ট কৰিবৰ কাৰণে তোমাৰ এছেম্বলাৰ ইউজ কৰা হয়। এইবোৰো এটা এটা ছফ্টৱেৰ। ওকে, এছেম্বলাৰ যে এছেম্বলি লেংগুৱেজটো মিড লেভেল লেংগুৱেজটো মেচিন লেভেল লেংগুৱেজলৈ কনভাৰ্ট কৰে। ঠিক তেনেকৈ কম্পাইলাৰ আৰু ইণ্টাৰপ্ৰিটাৰ দুটাই একে কাম কৰে, বাট দুটা ধৰণে কাম কৰে। কম্পাইলাৰ আৰু ইণ্টাৰপ্ৰিটাৰ, কম্পাইলাৰে কি কাম কৰে, দিছ লেংগুৱেজ প্ৰচেছৰ ইজ ইউজ টু কনভাৰ্ট দ্য হাই লেভেল লেংগুৱেজ ইন টু দ্য মেচিন লেভেল লেংগুৱেজ। হাই লেভেলটো মেচিন লেভেললৈ কনভাৰ্ট কৰে, HLL to MLL মনত ৰাখিবা। ওকে, হাই লেভেল কম্পাইলাৰ আৰু ইণ্টাৰপ্ৰিটাৰ ছেম কাম কৰে, যে হাই লেভেল লেংগুৱেজত তোমাৰ মিড লেভেললৈ কনভাৰ্ট কৰে, মেচিন লেভেল লেংগুৱেজলৈ কনভাৰ্ট কৰে। বাট কেনেকৈ কৰে, ইন ওৱান গ', এবাৰতে গোটেই কনভাৰ্জন কৰি শেষ কৰি দিয়ে। ওকে, ইন ওৱান গ', তাৰমানে কি, তুমি ধৰি লোৱা এটা লেংগুৱেজ ধৰি লোৱা কেনেকুৱা ধৰণৰ, যে তুমি কিবা এটা 10 লাইনৰ কিবা এটা লিখিছা, তো সেইটো কম্পিউটাৰত বুজিব হ'লে ডাইৰেক্ট কম্পাইলাৰে কি কৰিব, এবাৰতে গোটেইখিনি হেৰি কৰি দিব, কনভাৰ্জন কৰি দিব। কনভাৰ্জন কৰোঁতে যদি কিবা ভুল চুল ওলায়, সেইটো লাষ্টত দেখাব, লাষ্টত শ্ব' কৰাব। ওকে, যে এইখিনি ভুল আছে। কম্পাইলাৰৰ কাম হ'ল তেনেকুৱা, যে দিছ লেংগুৱেজ প্ৰচেছ ইউজ টু কনভাৰ্ট দ্য হাই লেভেল লেংগুৱেজ ইন টু দ্য মেচিন লেভেল লেংগুৱেজ ইন টু ওৱান গ'। এইটো পইণ্টে মনত ৰাখিবা, বহুত ইম্পৰ্টেণ্ট পইণ্ট হয় এইটো, যে কম্পাইলাৰে ওৱান গ'ত কাম কৰে, এবাৰতে গোটেই কনভাৰ্জন কৰি দিয়ে। ওকে, এৰৰ ডিটেকশ্যন ইজ ডিফিকাল্ট ইন দ্য কম্পাইলাৰ। এৰৰটো তোমাৰ লাষ্টত গৈ কিনে শ্ব' কৰে আৰু গোটেইকেইটা এৰৰ একেলগে দেখাই দিয়ে, তো সেইটো কাৰণে আমাৰ কাৰণে অকণমান দিগদাৰী। ওকে, আৰু ইণ্টাৰপ্ৰেটাৰটো কেনেকুৱা, লাইন বাই লাইন কনভাৰ্জন কৰে। দিছ লেংগুৱেজ প্ৰচেছৰ ইজ অলছ' ইউজ টু কনভাৰ্ট হাই লেভেল লেংগুৱেজ ইন টু দ্য মেচিন লেভেল লেংগুৱেজ লাইন বাই লাইন। তো ইণ্টাৰপ্ৰেটাৰে লাইন বাই লাইন কাম কৰে আৰু কম্পাইলাৰে ওৱান গ'ত কাম কৰে। জাষ্ট এই দুটা পইণ্ট মনত ৰাখিবা, ইয়াৰ পৰা এক্সামত কুৱেশ্যন ইয়াৰ পৰাই সোধে। ওৱান গ'ত কাম কৰা আৰু লাইন বাই লাইন। কম্পাইলাৰ ওৱান গ' আৰু ইণ্টাৰপ্ৰেটাৰ লাইন বাই লাইন কনভাৰ্জন কি কৰে, যে কনভাৰ্জন কৰে। কনভাৰ্ট কৰোঁতে তোমাৰ লাইন বাই লাইন কৰে, আৰু কিবা এৰৰ দেখা পালে লাইনতে ৰখি যাব, সেইটো য'ত নেকি তোমাৰ কনভাৰ্জন কৰোঁতে এৰৰটো পাব, সেই এৰৰত লগে লগে ৰখি যাব। সেইখিনি ঠিক কৰাৰ পিছত
বাকি লাইন কনভাৰ্ট কৰিব তো তেনেকুৱা ধৰণৰ ওকে ডিফাৰেন্সটো কি হয় দুইটাৰ কম্পাইলাৰে কি কৰে কম্পাইলাৰে ওৱান গো এবাৰতে তোমাৰ গোটেই ষ্টেটমেণ্টখিনি এবাৰতে কি কৰিব কনভাৰ্ট কৰি দিয়ে ওকে আৰু কিবা এৰৰ যদি হয় এৰৰ বা ভুল যদি হয় তো সেই ভুলটো তোমাৰ লাষ্টত শ্ব' কৰে গোটেই এৰৰখিনি একেলগে লাষ্টত শ্ব' কৰিব ওকে তো কম্পাইলাৰে এনেকৈ কাম কৰে আৰু ইণ্টাৰপ্ৰেটাৰে কেনেকৈ কৰে যে ইণ্টাৰপ্ৰেটাৰে লাইন বাই লাইন কনভাৰ্ট কৰে এক লাইন কনভাৰ্ট কৰিলে তাতে কিবা ভুল হ'ল তাতে ৰখি যাব সেইটো ঠিক কৰি দিলা আকৌ বেলেগ লাইনত বেলেগ কনভাৰ্ট কৰোঁতে যদি আকৌ কিবা ভুল আহে তো বেলেগ লাইনত আকৌ ৰখি যাব তাতে ঠিক কৰি দিলা মানে এৰৰ ডিটেকশ্যন ইজি হয় বাট এইটো লাহে লাহে এই লাইন বাই লাইন কৰাৰ কাৰণে ইয়াৰে কামখিনি শ্ল' হয় অকণমান কিন্তু কম্পাইলাৰৰ কামখিনি আকৌ স্পীডত হয় ওকে কম্পাইলাৰে মানে এণ্ডত এৰৰখিনি দেখায় কম্পাইলাৰে আৰু- এৰৰখিনি এণ্ডত দেখায় লাষ্টত দেখায় আৰু ইণ্টাৰপ্ৰেটাৰে লাইন বাই লাইন দেখায় ওকে ফৰ এক্সাম্পল কেনেকুৱা তুমি কিবা এটা ফৰ্ম ফিল আপ কৰি কিনে ধৰি লোৱা DC অফিচত গৈছা তো DC অফিচত যাওঁতে তোমাৰ এদিন গ'লা গৈ কিনে তুমি DC অফিচত ছাবমিট কৰিব গৈছা তাতে তোমাৰ ফৰ্মত বহুতকেইটা ভুল কৰিছা তো গোটেই পেজখনত তোমাৰ ভুলখিনি লাষ্টত কৈ দিছে তোমাৰ এইটো ভুল হৈছে সেইটো ভুল হৈছে সেইটো ভুল হৈছে মোক গোটেইখিনি আৰু তোমাৰ গোটেইখিনি একেলগে এদিনতে কৈ দিলে আৰু তুমি পিছত ঠিক কৰি লৈ গ'লা তো তাতে টাইম কম লাগিব হয়নে কিন্তু গোটেইখিনি ভুল যদি একেলগে কৈ দিয়ে তো তুমি দুটা এটা ভুল তাৰ পৰা পাহৰি যাব পাৰা তো সেইটো কাৰণে কি হয় ইয়াৰে এৰৰ ডিটেকশ্যনটো অকণমান দেৰি হয় বাট ইণ্টাৰপ্ৰেটাৰটো কেনেকুৱা তুমি আজি ফৰ্মখন লৈ গৈছা এটা লাইনত ভুল পাইছে তোমাক খেদি দিছে যে এইখিনি ঠিক কৰি আনা নেক্সটত আকৌ গৈছা আকৌ ভুল পাইছে আকৌ তোমাৰ সেইখিনি ঠিক কৰিব দিছে মানে এনেকৈ 4-5 দিন ঘূৰাইছে সেইটো হ'ল তোমাৰ ইণ্টাৰপ্ৰেটাৰ আৰু ইয়াৰে এৰৰখিনি ডিটেকশ্যন ইজি হয় বাট আমাৰ টাইম বেছি লাগে টাইম ইজ শ্ল' ইয়াতে শ্ল'লি কামবোৰ হয় বাট এৰৰ ডিটেকশ্যনটো তোমাৰ ইজি হয় বুজিব পাৰিছানে এতিয়া হয় ছাৰ হয় তো বহুত ইম্পৰ্টেণ্ট হয় ইয়াৰ পৰা এক্সামত কুৱেশ্যন আহে মানে নেক্সট কি আছিলে যে আমাৰ ছিষ্টেম ছফ্টৱেৰৰ ভিতৰত তোমাৰ ডিভাইচ ড্ৰাইভাৰ বুলি ক'লে যে নতুন ডিভাইচ যেতিয়া কম্পিউটাৰত তুমি নতুন বস্তু এটা লগাবা যেতিয়া তো কেমেৰা এটা লগালা তো কেমেৰা বুলি তুমি সেই কম্পিউটাৰ ডাইৰেক্ট বুজি নাপাব আমি হিউমেনে বুজি পাওঁ যে কেমেৰা বুলি বাট কম্পিউটাৰে বুজি নাপায় কাৰণ সি এটা মেচিন তো তাক আমি ফাৰ্ষ্টত ইনষ্ট্ৰাকশ্যন দিব লাগিব যে এই বস্তুটো এটা কেমেৰা হয় তো তেনেকুৱা ধৰণৰ এটা ছফ্টৱেৰ আমি ইনষ্টল কৰিব লাগিব ওকে তুমি প্ৰিণ্টাৰ কিনা বা ৱেব কেম কিনা তো লগত চাবা তেনেকৈ পেন ড্ৰাইভ বা তেনেকৈ ডিস্ক এটা দি দিয়ে বা SD কাৰ্ড মেমৰি এটাত তেনেকৈ ছফ্টৱেৰ দি দিয়ে সেইটো ইনষ্টল কৰাৰ পিছতহে বস্তুটো চলে ডাইৰেক্টলি কানেক্ট কৰি দিলে যে প্ৰিণ্ট আউট কৰিব পাৰিম তেনেকুৱা নহয় সেইটো হ'ল ডিভাইচ ড্ৰাইভাৰ বায়'ছ হ'ল বেছিক ইনপুট আউটপুট ছিষ্টেম যে আমি কিছুমান বস্তু বেছিকেলি কম্পিউটাৰত আগৰ পৰাই মানে ইনপুট আউটপুটৰ কাৰণে ইউজ কৰা হয় তেনেকুৱা ছফ্টৱেৰ এটা মেনুফেকচাৰাৰে দি দিয়ে ওকে ফৰ এক্সাম্পল তোমাৰ মেমৰি কাৰ্ড বা পেন ড্ৰাইভ এটা লগালা বা তুমি কি কৰিলা CD ডিস্ক এটা কম্পিউটাৰত লগালা মাউচ লগালা কীবোৰ্ড লগালা তো সেইবোৰ বস্তুৰ কাৰণে এক্সট্ৰাকৈ ছফ্টৱেৰ ইনষ্টল কৰিব লগা নহয় সেইবোৰ আগৰ পৰা ইনষ্টল থাকে তো সেইটো কোৱা হয় তোমাৰ বেছিক ইনপুট আউট ছিষ্টেম এইটো এটা ছফ্টৱেৰে হয় ওকে পেৰিফেৰেলছখিনি মানে এই বাহিৰৰ পৰা যে আমি লগাওঁ পেৰিফেৰেলছখিনি কণ্ট্ৰলৰ কাৰণে এই ছফ্টৱেৰটো ইউজ কৰা হয় কিহৰ কাৰণে পেৰিফেৰেল মনত ৰাখিবা কণ্ট্ৰলছ দ্য পেৰিফেৰেলখিনি কণ্ট্ৰল পেৰিফেৰেল মানে কি এই আমি পিছফালে কম্পিউটাৰত কানেক্ট কৰি দিওঁ যে মাউচ লগাওঁ কীবোৰ্ড লগাওঁ পেন ড্ৰাইভ লগাওঁ কিবা কিবি আমি প্লাগ ইন প্লাগ আউট কৰি যে লগাই দিওঁ সেইবোৰক পেৰিফেৰেলছ বুলি কোৱা হয় তো অপাৰেটিং ছিষ্টেমৰ বিষয়ে অলৰেডি আমি পাই আহিলোঁ ওকে অপাৰেটিং ছিষ্টেমৰ তিনিটা ফাংচন হয় এটা হ'ল মেমৰি মেনেজমেণ্ট প্ৰচেছৰ মেনেজমেণ্ট আৰু ফাইল মেনেজমেণ্ট তো এই তিনিটা ইম্পৰ্টেণ্ট হয় মনত ৰাখিবা অপাৰেটিং ছিষ্টেমৰ কাম মেমৰি মেনেজমেণ্ট গোটেই কম্পিউটাৰ মেমৰি ছিষ্টেমখিনি মেনেজ কৰে প্ৰচেছৰক মেনেজ কৰে আৰু ফাইল মেনেজমেণ্টতো কাম কৰে ওকে মেইন কাম এই তিনিটাই নে আৰু আছে আচ্ছা আৰু আছে ৰ'বা ছিকিউৰিটি মেনেজমেণ্টৰো কাম কৰে এইখিনি ফাংচনৰ পৰা এক্সামত কুৱেশ্যন আহিছিলে হা মেমৰি মেনেজমেণ্ট প্ৰচেছৰ মেনেজমেণ্ট আৰু ফাইল মেনেজমেণ্ট এইখিনি হ'ল নেক্সট আছে ছিকিউৰিটি কম্পিউটাৰ ছিকিউৰিটিৰ কাৰণেও অপাৰেটিং ছিষ্টেমে কাম কৰে এয়াৰৰ ডিটেকশ্যনৰ কাৰণেও কাম কৰে ওকে এয়াৰৰ ডিটেক্টিং এইডছ তাৰপিছত শ্বিডিউলিং টাইম টেবুলৰ কাৰণেও তেনেকৈ অপাৰেটিং ছিষ্টেমে কাম কৰে নেক্সট কম্পাইলাৰ আৰু ইণ্টাৰপ্ৰেটাৰৰ বিষয়ে অলৰেডি ওপৰত আমি চাই আহিছোঁ কম্পাইলাৰ মানে ওৱান গ'ত কাম কৰে ওকে আৰু ইণ্টাৰপ্ৰেটাৰে তোমাৰ লাইন বাই লাইন কাম কৰে এইখিনি তোমালোকে ডিটেইলছত ইমান চাব নালাগে জাষ্ট কনচেপ্টটো মনত ৰাখিবা এছেম্বলাৰে কি কৰে এছেম্বলি লেংগুৱেজটো মেচিন লেভেল লেংগুৱেজলৈ কনভাৰ্ট কৰি দিয়ে ওকে তাৰপিছত এপ্লিকেশ্যন ছফ্টৱেৰ তো আমাৰ ছিষ্টেম ছফ্টৱেৰ কমপ্লিট হ'ল নেক্সট এপ্লিকেশ্যন ছফ্টৱেৰ কেনেকুৱা যে হাই লেভেল লেংগুৱেজত লিখা থাকে কিহত
চিষ্টেম ছফ্টৱেৰটো তোমাৰ ল' লেভেল লেংগুৱেজত লিখা থাকে বাট এপ্লিকেশ্যন ছফ্টৱেৰ এটা হাই লেভেল লেংগুৱেজত লিখা থাকে লাইক জাভা বিবি নেট .NET etc. অ'কে তো ইয়াৰ ছফ্টৱেৰখিনি কেনেকুৱা এপ্লিকেশ্যন ছফ্টৱেৰ ইজ এ ছফ্টৱেৰ ৰিটেন ইন হাই লেভেল লেংগুৱেজ এপ্লিকেশ্যন ছফ্টৱেৰ ইউজাৰ স্পেচিফিক এণ্ড দ্য ডিজাইন টু মিট দ্য ৰিকুৱাৰমেণ্টছ ফৰ দ্য ইউজাৰ যে ইউজাৰৰ ৰিকুৱাৰমেণ্ট হিচাপে তেনেকৈ ছফ্টৱেৰ বনায় ফটো এডিটিঙৰ কাৰণে ফটো এডিটৰ ভিডিঅ' এডিটিঙৰ কাৰণে ভিডিঅ' এডিটৰ তো তেনেকুৱা বেলেগ বেলেগ এপ্লিকেশ্যন ছফ্টৱেৰ আমি ইউজ কৰোঁ ডিফাৰেণ্ট কামৰ কাৰণে অ'কে তো সেইবোৰক কয় এপ্লিকেশ্যন ছফ্টৱেৰ যিবোৰ নোহোৱাকৈ কম্পিউটাৰ চলিব বাট আমাৰ বেলেগ বেলেগ কাম কৰিবৰ কাৰণে কামত হেল্প কৰিবৰ কাৰণে এইবোৰ ছফ্টৱেৰ ইউজ কৰা হয় অ'কে তো জেনেৰেল পাৰপ'জ আৰু স্পেচিফিক পাৰপ'জ দুই ধৰণৰ আছে জেনেৰেল পাৰপ'জ ছফ্টৱেৰ কোনবোৰ হয় ইয়াতে আমি পাওঁ তো এপ্লিকেশ্যন ছফ্টৱেৰৰ এক্সাম্পল মাইক্ৰ'ছফ্ট ৱৰ্ড মাইক্ৰ'ছফ্ট এক্সেল VLC প্লেয়াৰ এডব ফটোশ্বপ এইবোৰ কি হয় মাইক্ৰ'ছফ্ট এক্সেল আমি এক্সেল শ্বীট যেনেকৈ চাৰ্ট টাৰ্ট বনাবৰ কাৰণে ইউজ কৰোঁ ঠিক তেনেকৈ VLC প্লেয়াৰ ভিডিঅ' প্লেয়াৰ কাৰণে ইউজ কৰোঁ এডব ফটোশ্বপ ফটো এডিট কৰিবৰ কাৰণে হয় না এনিমেশ্যন ডিজাইনৰ কাৰণে নেক্সট কি আছে এইটো তোমাৰ এপ্লিকেশ্যন ছফ্টৱেৰ তোমাৰ স্পেচিফিক পাৰপ'জ আৰু জেনেৰেল পাৰপ'জ তো জেনেৰেল পাৰপ'জ এপ্লিকেশ্যন ছফ্টৱেৰ কোনবোৰ হয় জেনেৰেল পাৰপ'জ জেনেৰেলি যিবোৰ আমি ইউজ কৰোঁ আমি কম্পিউটাৰত জেনেৰেলি যিবোৰ জেনেৰেল কাম কিছুমান সাধাৰণ কামবোৰৰ কাৰণে আমি ইউজ কৰোঁ তো ক্ৰম ব্ৰাউজাৰ তাৰপিছত তোমাৰ ব্ৰাউজাৰ এইবোৰ গোটেই আহি যাব ফটো এডিটৰ ভিডিঅ' এডিটৰ নেক্সট আছে স্পেচিফিক পাৰপ'জ ছফ্টৱেৰ যিবোৰ স্পেচিফিক কিছুমান টাস্কৰ কাৰণে টিকেট ৰিজাৰ্ভেশ্যনৰ কাৰণে ৰেলৱে ডিপাৰ্টমেণ্টৰ তেনেকৈ ছফ্টৱেৰ থাকে ঠিক তেনেকৈ হেল্থ কেয়াৰ মেনেজমেণ্টৰ কাৰণে হোটেল মেনেজমেণ্টৰ কাৰণে বেলেগ বেলেগ ধৰণৰ ছফ্টৱেৰ থাকে তো সেইবোৰক স্পেচিফিক পাৰপ'জ এপ্লিকেশ্যন ছফ্টৱেৰ বুলি কোৱা হয় অ'কে তো এইখিনি আমাৰ হ'ল নেক্সট আমাৰ এপ্লিকেশ্যন ছফ্টৱেৰ আৰু ফিচাৰ্ছ অফ এপ্লিকেশ্যন ছফ্টৱেৰ ওপৰত আমি কেইটামান পইণ্ট পাইছিলোঁ এইখিনি পইণ্ট চিষ্টেম ছফ্টৱেৰ আৰু এপ্লিকেশ্যন ছফ্টৱেৰ এইটো তোমালোকে এটা চাৰ্ট বনাই ল'বা ধুনীয়াকৈ এনেকৈ এটা ছাইডত তোমালোকে চিষ্টেম ছফ্টৱেৰৰ চাৰ্ট আৰু এটা এপ্লিকেশ্যন ছফ্টৱেৰ অ'কে তো এনেকৈ দুটা ছাইডত লিখি ল'বা পইণ্টখিনি তো চিষ্টেম ছফ্টৱেৰটো ক্ল'জ টু চিষ্টেম থাকে বাট এপ্লিকেশ্যন ছফ্টৱেৰটো ক্ল'জ টু ইউজাৰ থাকে অ'কে চিষ্টেম ছফ্টৱেৰটো ইজি টু ডিজাইন কৰিবলৈ কি হয় যে ডিফিকাল্ট টু ডিজাইন বাট এপ্লিকেশ্যন ছফ্টৱেৰ ইজি টু ডিজাইন ফটো এডিটৰ বুলি ক'লে কিমান ফটো এডিটৰ লাখ ফটো এডিটৰ পাবা প্লে ষ্ট'ৰত মাৰিলে ভিডিঅ' এডিটৰ বুলি ক'লে লাখ ভিডিঅ' এডিটৰ পাবা বাট চিষ্টেম ছফ্টৱেৰ কিমান পাওঁ এটাই পাওঁ আমি এণ্ড্ৰইড জাষ্ট হয়নে তো তেনেকুৱা মোৰ ইণ্টাৰেক্টিভ হয় বাট সেইটো লেছ ইণ্টাৰেক্টিভ এইটো শ্ল' ইন স্পীড এপ্লিকেশ্যন ছফ্টৱেৰ স্পীড ইমান নহয় শ্ল' থাকে অলপ বাট চিষ্টেম ছফ্টৱেৰটো বহুত স্পীড অ'কে জেনেৰেলি ৰিটেন ইন হাই লেভেল লেংগুৱেজ বাট চিষ্টেম ছফ্টৱেৰ ল' লেভেল লেংগুৱেজ তো এনেকৈ তোমালোকে ধুনীয়াকৈ ডিফাৰেঞ্চখিনি বনাই ল'বা এই তলত এইটো চিষ্টেম ছফ্টৱেৰ আৰু এপ্লিকেশ্যন ছফ্টৱেৰ দুটা ছাইডত লিখি এনেকৈ ধুনীয়াকৈ চাৰ্ট বনাই ল'বা এইটো এনেকুৱা চাৰ্ট এটা ছাইডত চিষ্টেম ছফ্টৱেৰৰ পইণ্ট আৰু এটা ছাইডত এপ্লিকেশ্যন ছফ্টৱেৰৰ পইণ্ট অ'কে তো নেক্সট আমি গৈ আছোঁ ইউটিলিটি ছফ্টৱেৰ তো ইউটিলিটি ছফ্টৱেৰ বুলি ক'লে যে কম্পিউটাৰৰ হেল্থ আৰু আমাৰ সিকিউৰিটিৰ কাৰণে যিবোৰ কাম কৰে এণ্টিভাইৰাছ ডিস্ক ফ্ৰেগমেণ্টাৰ টেক্সট এডিটৰ ডেস্কটপ ৱেজেছ বেকআপ ছফ্টৱেৰ অ'কে এইবোৰ জেনেৰেল যিবোৰ আমি কি কৰোঁ যে জেনেৰেলি আমি আমাৰ কম্পিউটাৰৰ বা আমাৰ ডাটা ছেভ ৰাখিবৰ কাৰণে আমি ইউজ কৰোঁ কম্পিউটাৰক ছেভ ৰাখিবৰ কাৰণে এণ্টিভাইৰাছ ইউজ কৰোঁ তো তেনেকুৱা ধৰণৰ ছফ্টৱেৰবোৰক ইউটিলিটি ছফ্টৱেৰ বুলি কোৱা হয় তো এয়া আমাৰ ছফ্টৱেৰৰ কনচেপ্ট ক্লিয়াৰ হ'ল অ'কে এছেম্বলাৰ ইণ্টাৰপ্ৰিটাৰ আৰু কম্পাইলাৰ এইখিনি অলৰেডি আমি ওপৰত পাই আহিছোঁ ডিফাৰেন্স বিটুইন এছেম্বলাৰ কম্পাইলাৰ আৰু ইণ্টাৰপ্ৰিটাৰ এইবোৰ ডিফাৰেন্স তোমালোকে চাই ল'বা হাই লেভেল ল' লেভেল লেংগুৱেজ এইখিনি আছে ইয়াতে এইবোৰ নালাগে যিবোৰ কাটা আছে ন যিবোৰ পিডিএফত কাটা আছে তো সেইবোৰ তোমালোকে চাব নালাগে তো ছফ্টৱেৰৰ কনচেপ্টখিনি ক্লিয়াৰ হ'ল এক ছেকেণ্ড মানে মই এইটো নামটো লিখি দিওঁ ছফ্টৱেৰ মেমৰি হ'ল নেক্সট আমাৰ ইয়াতে কি আছে কম্পিউটাৰ নেটৱৰ্ক যে কম্পিউটাৰ নেটৱৰ্ক বুলি ক'লে কেনেকুৱা ধৰণৰ যে কম্পিউটাৰ নেটৱৰ্ক এ কম্পিউটাৰ নেটৱৰ্ক ইজ এ চিষ্টেম ইন হুইচ 2 or more computer are connected together
টু শ্বেয়াৰ ৰিচোৰ্চেছ, এক্সচেঞ্জ অফ ডাটা এণ্ড কমিউনিকেট উইথ ইচ আদাৰ। যে কম্পিউটাৰ নেটৱৰ্ক বুলি ক'লে এটা কম্পিউটাৰৰ লগত বেলেগ এটা কম্পিউটাৰ, ইয়াতে ABCD, অ'কে, তেনেকৈ কম্পিউটাৰ আছে। তো সেই এটা কম্পিউটাৰৰ পৰা আৰু এটা কম্পিউটাৰ ডাটা ল'বলৈ বা ডাটা শ্বেয়াৰ কৰিবৰ কাৰণে বা কমিউনিকেশ্যন কৰিবৰ কাৰণে যি এটা কানেকশ্যন কৰোৱা হয়, কেবলেদিও হ'ব পাৰে বা কেবল নোহোৱাকৈও হ'ব পাৰে, অ'কে, যে ৱাৰ্ড হ'ব পাৰে বা ৱায়াৰলেছো হ'ব পাৰে। যি এটা কানেকশ্যন, সেই কানেকশ্যন কৰাটোকে তোমাৰ নেটৱৰ্ক বুলি কোৱা হয়, কম্পিউটাৰ নেটৱৰ্ক। So this connection can be made using the word media আৰু wireless media, দুই ধৰণৰ হ'ব পাৰে। The features of computer network resource sharing কাৰণে হয়, কমিউনিকেশ্যনৰ কাৰণে হয়, ডাটা ট্ৰান্সফাৰ কৰিবৰ কাৰণে হয়, অ'কে। তো এনেকুৱা কামৰ কাৰণে আমি কম্পিউটাৰৰ নেটৱৰ্ক ইউজ কৰোঁ, এটা কম্পিউটাৰৰ লগত আৰু এটা কম্পিউটাৰ কানেক্ট কৰোঁ। তো সেই কম্পিউটাৰ কানেক্ট কৰিবৰ কাৰণে যেতিয়া আমি ফিজিকেলি কানেক্ট কৰোঁ, ফিজিকেলি মানে কেবলৰ থ্ৰুত যেতিয়া কানেক্ট কৰোঁ, যে কিছুমান টপ'লজি আমি পাওঁ, অ'কে। ফিজিকেল টপ'লজি আৰু লজিকেল টপ'লজি। আমাৰ টপ'লজি দুই ধৰণৰ হয়। তো ফিজিকেল টপ'লজিখিনিৰ বিষয়ে আমি ইয়াতে পাম। টপ'লজি কেন বি ক্লাছিফাইড ইনটু ফ'ল'। তো ইয়াতে আমি 6টা টপ'লজিৰ বিষয়ে পাম। এটা হ'ল বাছ টপ'লজি, ষ্টাৰ টপ'লজি, ৰিং টপ'লজি, মেছ টপ'লজি, ট্ৰী টপ'লজি আৰু পইণ্ট টু পইণ্ট টপ'লজি। যে সেই কানেকশ্যনৰ ছিষ্টেমখিনিক বেছ কৰি কিনে আমি কেইটামান টাইপছ পাওঁ। বাছ টপ'লজি মানে কি, বাছৰ মাজত যেতিয়া আমি যাওঁ, তো বাছৰ মাজেদি ৰাস্তা থাকে আৰু দুই চাইডে তোমাৰ বহিবলৈ ছিট থাকে, বাছৰ নিচিনা। তো সেই মাজেদি মেইন কেবল আৰু দুই চাইডে বেলেগ বেলেগ কম্পিউটাৰবোৰ কানেক্ট কৰা হৈছে। তো সেইটো কোৱা হয় তোমাৰ বাছ টপ'লজি, অ'কে। এটা মেইন কেবল থাকিব, চেণ্ট্ৰেল কেবল, যিটো নেটৱৰ্ক বেকবোন বুলি কোৱা হয়, অ'কে। নেটৱৰ্ক বেকবোন যিটো মেইন কেবল, সেই মেইন কেবলৰ লগত বেলেগ বেলেগ কম্পিউটাৰবোৰ দুই চাইডে কানেক্ট কৰা হ'ব, তেতিয়া সেইটো কোৱা হ'ব বাছ টপ'লজি। নেক্সট কি আছে যে ষ্টাৰ টপ'লজি। ষ্টাৰ টপ'লজি মানে এটা চেণ্ট্ৰেল হাব থাকিব, মানে মেইন এটা তোমাৰ তেনেকুৱা ডিভাইচ থাকিব, সেই চেণ্ট্ৰেল হাব ডিভাইচৰ পৰা বেলেগ বেলেগ কম্পিউটাৰবোৰ কানেক্ট কৰা হ'ব আৰু সেই কানেকশ্যনৰ দ্বাৰা ডাটা শ্বেয়াৰ কৰিব পাৰিব এটা কম্পিউটাৰ আৰু এটাৰ লগত। নেক্সট ৰিং টপ'লজি মানে কি, ৰিং চাৰ্কেলত যে 10টা কম্পিউটাৰ এটাৰ লগত A লগত B, B লগত C, C লগত D, D লগত E, E লগত আকৌ A, এনেকৈ তোমাৰ কানেক্ট কৰা হৈছে, মানে এটা ৰিং টাইপত কানেক্ট কৰা হৈছে। তো সেইটো কোৱা হয় ৰিং টপ'লজি। নেক্সট তোমাৰ কি আছে যে মেছ টপ'লজি। মেছ মানে কি, যে চবৰ লগত চবৰে ডাইৰেক্ট কানেকশ্যন থাকিব। A লগত B, Bৰ লগত A থাকিব, Bৰ লগত Eৰো থাকিব, Bৰ লগত Dৰ কানেকশ্যনো আছে, অ'কে, এনেকৈ Dৰ কানেকশ্যনো আছে। ঠিক তেনেকৈ Bৰ লগত Cৰো কানেকশ্যন আছে। তো এনেকৈ চবৰ লগত চবৰে যেতিয়া কানেকশ্যন থাকে, সেইটো কোৱা হয় তোমাৰ মেছ টপ'লজি। নেক্সট আমাৰ আহিব কি, ট্ৰী টপ'লজি। ট্ৰী টপ'লজিটো কেনেকুৱা ধৰণৰ, যে গছৰ শিপা যেনেকৈ মূল শিপাৰ লগত বেলেগ বেলেগ শিপাবোৰ কানেক্টেড থাকে, তেনেকুৱা ধৰণৰ ট্ৰী টপ'লজি। আৰু তোমাৰ পইণ্ট টু পইণ্ট টপ'লজি কোনটো হয়, যে A লগত B, Bৰ লগত C, Cৰ লগত D, এনেকৈ এটা লাইনত পইণ্ট টু পইণ্ট, এটাৰ লগত আৰু এটা, অ'কে। গছত যেনেকৈ শিপা থাকে তেনেকৈ থাকিলে সেইটো ট্ৰী টপ'লজি বুলি কোৱা হয়। তো ইয়াতেতো বস্তুখিনি অকণমান ইমেজ পাইছা যে কেনেকুৱা ধৰণৰ ৰিলেশ্যন। তো ইয়াৰে আমাৰ ইমান বেছি কুৱেশ্যন নাহে ইয়াৰ পৰা, মাজে সময়ে কেতিয়াবা আহে। তো ফাৰ্ষ্টত আমি চাওঁ বাছ টপ'লজি। বাছ টপ'লজিটো কেনেকৈ কানেক্ট কৰা হয়, যে ওৱান ছিংগল কেবল থাকিব, এটা মেইন কেবল থাকিব। কেনেকুৱা ধৰণৰ, যে মেইন এটা ছিংগল কেবল থাকিব, মেইন কেবল, আৰু সেই কেবলৰ দুটা চাইডে তেনেকৈ কানেক্ট কৰা হয় কম্পিউটাৰখিনি। তো সেইটো কোৱা হয় বাছ টপ'লজি, যেনেকৈ বাছৰ মাজেদি ৰাস্তা আৰু দুই চাইডে বহিবলৈ ছিট। ষ্টাৰ টপ'লজি কেনেকুৱা ধৰণৰ, যে ষ্টাৰ টপ'লজি, যে মেইন চেণ্ট্ৰেল হাব এটা থাকিব, when the communication must go through the central point, এটা চেণ্ট্ৰেল পইণ্ট যদি থাকে, তো সেইটো কি হ'ব, যে তোমাৰ হাব, চেণ্ট্ৰেল হাবৰ লগত তেনেকৈ কম্পিউটাৰ কানেক্ট কৰিলে তাক কোৱা হয় ষ্টাৰ টপ'লজি। নেক্সট ৰিং টপ'লজি মানে তেনেকৈ ৰিং শ্বেপত, অ'কে, এৰেঞ্জ so that the connects the computer in a ring like structure, তো সেইটো কোৱা হয় ৰিং টপ'লজি, অ'কে। নেক্সট তোমাৰ ট্ৰী টপ'লজি, সেইটো কম্বাইনেশ্যন অফ বাছ এণ্ড ষ্টাৰ টপ'লজি। এইটো এক্সামত দুবাৰমান সুধিছে। এইটো কি হয়, যে কম্বাইনেশ্যন অফ তোমাৰ বাছ এণ্ড ষ্টাৰ টপ'লজি, যে ষ্টাৰ অফ দ্য ষ্টাৰ্ছ বুলি কোৱা হয়, ইয়াৰ নামো এক্সামত আহিছে, অ'কে। অলছ' কল্ড দ্য হায়াৰাৰ্কিকেল অৰ ষ্টাৰ অফ দ্য ষ্টাৰ্ছ টপ'লজি কাক কোৱা হয়, সেই ট্ৰী টপ'লজিকে কোৱা হয়। বা ট্ৰী টপ'লজি ইজ কম্বাইনেশ্যন অফ ষ্টাৰ টপ'লজি এণ্ড বাছ টপ'লজি। এইটো বাছ টপ'লজি আৰু ষ্টাৰ টপ'লজিৰ কানেকশ্যন হয়। কেনেকৈ গম পোৱা নাই, যে বাছ টপ'লজিটো আমি কেনেকুৱা পাইছিলোঁ, যে মাজেদি এটা ৰাস্তা যায়, এইটো যদি চোৱা ইয়াতে, এইটো তুমি বাছ টপ'লজি পাই আছা, যে এইটো মেইন কেবল, অ'কে। ধৰি লোৱা ইয়াতে বাছ টপ'লজি কেনেকুৱা ধৰণৰ, যে মেইন কেবলৰ থ্ৰুত এইটো বাছ টপ'লজি, যে মাজেদি এটা কেবল গৈছে আৰু দুই চাইডে তেনেকৈ কম্পিউটাৰবোৰ কানেক্ট কৰা হৈছে, তো এইটো তোমাৰ বাছৰ নিচিনা কাম কৰি আছে। ঠিক তেনেকৈ এনেকুৱা বাছ টপ'লজি আৰু ষ্টাৰ টপ'লজিৰ কম্বাইনেশ্যন হয়, যে চেণ্ট্ৰেল হাব থাকিব,
এইটো চেণ্ট্ৰেল হাবৰ লগত বেলেগ বেলেগ কম্পিউটাৰবোৰ এনেকৈ কানেক্ট কৰা হৈছে মানে কি এইটো ষ্টাৰ টপলজি তো তোমাৰ কি হয় যে তোমাৰ এই ট্ৰি টপলজিটো তেনেকৈ এটা বাছ আৰু চেণ্ট্ৰেল টপলজিৰ নিচিনাও কাম কৰে মানে শিপাৰ নিচিনা গছৰ শিপাৰ নিচিনাকৈ ওকে নেক্সট আমাৰ মেছ টপলজি যে চবৰ লগতে চবৰ এৰ লগত বি লগত এৰ লগত চি এৰ লগত ডি এৰ লগত ই চবৰ লগত ডাইৰেক্ট কানেকশ্যন থাকে তো সেইটো কোৱা হয় তোমাৰ এইটো পইণ্ট লাইক টু এভৰি that কি আছে যে এভৰি ডিভাইচ হেজ ডিটেক্টেড ডেডিকেটেড পইণ্ট টু পইণ্ট লিংক টু এভৰি আদাৰ ডিভাইচ চবৰে এটা পইণ্ট টু পইণ্ট লিংক আছে বেলেগ বেলেগ ডিভাইচৰ লগত তো সেইটো কোৱা হয় তোমাৰ মেছ টপলজি তো নেটৱৰ্ক টপলজিৰ ভিতৰততো আমি এইখিনি পালোঁ গোটেইখিনি হয়নে তোমালোকে এইখিনি চাবা কোনটো কেনেকৈ কাম কৰে মেইন পইণ্টখিনি ইয়াতে হেৰি আছে নেক্সট কম্পিউটাৰ নেটৱৰ্কৰ বিষয়ে পালোঁ ইয়াতে নেটৱৰ্ক ৱায়াৰলেছ আৰু ৱাৰ্ড আমি ওপৰত অলৰেডি পাই আহিছোঁ তো কম্পিউটাৰ নেটৱৰ্কছৰ ভিতৰত তেনেকৈ কেৰেক্টাৰিষ্টিক্স অফ নেটৱৰ্ক তো নেটৱৰ্কৰ কি থাকে যে টপলজি থাকে এটা ছিষ্টেম থাকে টপলজি নেটৱৰ্কৰ টপলজি থাকিবই যে কেনেকৈ কানেক্ট কৰা হৈছে কি ছিষ্টেমত তো সেই ছিষ্টেম বুজি কিনে আমি টপলজিখিনি ওপৰত পাই আহিলোঁ তাৰপিছত কি প্ৰট'কলছ বা ৰুলছ যে কম্পিউটাৰ এটা নেটৱৰ্কৰ লগত কানেক্ট কৰিব হ'লে কিছুমান প্ৰট'কলছ বা ৰুলছ ফ'ল' কৰিব লাগিব নহ'লে কম্পিউটাৰৰ নেটৱৰ্কটো কেনেকৈ চলিব হয়নে যে হাউ দে কমিউনিকেট কেনেকৈ কমিউনিকেট কৰিব তাৰ কাৰণে কিছুমান ৰুলছ প্ৰট'কলছ আছে তাৰপিছত মিডিয়াম থ্ৰু হুইচ মিডিয়াম কোনটো মিডিয়ামৰ থ্ৰুত কেবলৰ থ্ৰুত নে ৱায়াৰলেছ হয়নে তো তেনেকৈ তাৰপিছত ইয়াতে আমাৰ নেটৱৰ্কৰ কিছুমান হেৰি আছে যে টাইপছ আছে যে লোকেল এৰিয়া নেটৱৰ্ক লেণ্ড কানেকশ্যন যে এটা ৰুমৰ ভিতৰত বা এটা হলৰ ভিতৰত যেতিয়া বহুতকেইটা কম্পিউটাৰ কানেক্ট কৰা হয় কেবলৰ থ্ৰুত লেণ্ড লোকেল এৰিয়া নেটৱৰ্ক ওকে লেণ্ড লোকেল এৰিয়া নেটৱৰ্ক লেনৰ থ্ৰুত কম্পিউটাৰবোৰ কানেক্ট কৰা হয় নেক্সট আছে ৱেন ৱাইড এৰিয়া নেটৱৰ্কছ যে ৱেন যে টেলিফোন লাইনৰ কাৰণে এটা চিটিৰ লগত বেলেগ এটা চিটি কানেক্ট কৰিবৰ কাৰণে ৱেন কানেকশ্যন ওকে নেক্সট কি আছে যে ৱায়াৰলেছ লোকেল এৰিয়া নেটৱৰ্ক যিটো এটা ৰুমৰ ভিতৰতে ৱায়াৰলেছলি লোকেল নেটৱৰ্কৰ লগত কানেক্ট কৰা হয় পাৰ্চনেল এৰিয়া নেটৱৰ্ক যিটো ব্লুটুথ পাৰ্চনেল এৰিয়া যাৰ লগত শ্বেয়াৰ কৰা হয় সিয়ে পাব আজিকালি তোমাৰ ব্লুটুথ হওক তাৰপিছত আৰু কি আহিছে কুইক শ্বেয়াৰ বুলি আহিছে হয়নে এণ্ড্ৰইডত তো সেইবোৰ কি হয় পাৰ্চনেল নেটৱৰ্ক তাৰপিছত নেক্সট কি আছে যে মেট্ৰপলিটেন এৰিয়া নেটৱৰ্ক যে এটা চিটিৰ লগত বেলেগ এটা চিটি মেট্ৰপলিটেন এৰিয়া নেটৱৰ্ক ফৰ এক্সাম্পল ধৰি লোৱা তোমাৰ যে টিভিৰ কেবল কানেকশ্যনবোৰ যে থাকে কেবল কানেকশ্যন আজিকালিতো নাই তেনেকৈ আগতে আছিল আজিকালি বেলেগে চবেই কি কৰে যে এণ্ড্ৰইডে ইউজ কৰে হয়নে যে ৱাইফাই চোৱাইফাই ইউজ কৰে তো তেনেকুৱা ধৰণৰ মেট্ৰপলিটেন এৰিয়া নেটৱৰ্ক বুলি ক'লে সেই তেনেকুৱা টিভি কানেকশ্যন টিভিৰ কেবল কানেকশ্যনবোৰ যে আছিল আগৰ দিনত তো সেই কেবল কানেকশ্যনবোৰ কি এটা চিটিক কানেক্ট কৰিছিলে টিভিৰ কাৰণে বা নেটৱৰ্কৰ কাৰণেও যে এটা চিটিক কানেক্ট কৰিছিলে টেলিফোন লাইনৰ কাৰণে যিটো আছিলে কি মেট্ৰপলিটেন এৰিয়া নেটৱৰ্ক তাৰপিছত কেম্পাছ এৰিয়া নেটৱৰ্ক যে এটা কেম্পাছৰ ভিতৰত কম্পিউটাৰখিনি কানেক্ট কৰিবৰ কাৰণে তো সেয়া হ'ল তোমাৰ কেম্পাছ এৰিয়া নেটৱৰ্ক ষ্ট'ৰেজ এৰিয়া নেটৱৰ্ক যিটো এটা চাৰ্ভাৰৰ নেটৱৰ্ক হয় নেটৱৰ্ক অফ দ্য চাৰ্ভাৰ ওকে নন এজ দ্য ষ্ট'ৰেজ এৰিয়া নেটৱৰ্ক অফ দ্য চাৰ্ভাৰ এৰিয়া নেটৱৰ্ক যে ফৰ এক্সাম্পল ধৰি লোৱা ফ্লিপকাৰ্ট বা এমাজনৰ চাৰ্ভাৰটো চলাবৰ কাৰণে যিটো এটা নেটৱৰ্ক ছিষ্টেম সিহঁতৰ ইণ্টাৰনেল বা সিহঁতৰ কোম্পানীৰ ভিতৰত যিটো এটা নেটৱৰ্ক চাৰ্ভাৰ চলাবৰ কাৰণে সেইটো কোৱা হয় তোমাৰ চাৰ্ভাৰ এৰিয়া নেটৱৰ্ক তো ইয়াতে ছিকুৱেঞ্চখিনি তোমালোকে ভালকৈ চাব লাগিব ৰ'বাচোন তো মই লিখি দিছিলোঁ নেকি ক'ৰবাত ৰ'বা মই হেৰি কৰি দি আছোঁ পেজ এটা এড কৰি দি আছোঁ
এইখিনি হা এড কৰি দিছোঁ ৰ'বা এতিয়া এইটো চাবা 10 পাৰ্চনেল এৰিয়া নেটৱৰ্ক যে 1 পৰা 10 মিটাৰৰ ভিতৰত ব্লুটুথ হটস্পট এইবোৰ পাৰ্চনেল এৰিয়া নেটৱৰ্ক লেণ্ড লোকেল এৰিয়া নেটৱৰ্ক বিল্ডিং চিল্ডিঙৰ ভিতৰত কানেক্ট কৰিব কাৰণে অফিচ ৱাইফাই তাৰপৰা কেন যিবোৰ কেম্পাছ এৰিয়া নেটৱৰ্ক যে এটা কেম্পাছ ইউনিভাৰ্চিটি নেটৱৰ্ক যিবোৰ হয় ওকে মেন মেট্ৰপলিটন এৰিয়া নেটৱৰ্ক এটা চিটি কানেক্ট কৰিবৰ কাৰণে যে চিটি ব্ৰডবেণ্ড কানেকশ্যন যিবোৰ হয় তাৰপৰা ৱেন যে ৱাইড এৰিয়া নেটৱৰ্ক যে কাণ্ট্ৰি ৱৰ্ল্ড ইণ্টাৰনেট যিবোৰ ৱেন বুলি কোৱা হয় এটা কাণ্ট্ৰি হিচাপত বা ৱৰ্ল্ড হিচাপত যিবোৰ গোটেই ৱৰ্ল্ডক কানেক্ট কৰিবৰ কাৰণে আমি যে ইণ্টাৰনেট ইউজ কৰোঁ সেইটো তোমাৰ ৱেন কানেকশ্যন তাৰপিছত চেন যে ষ্ট'ৰেজ এৰিয়া নেটৱৰ্ক যে ডাটা চেণ্টাৰ্ছ বা ক্লাউড ষ্ট'ৰেজখিনি কাম কৰে চেন যে হোম এৰিয়া নেটৱৰ্ক যে হোম বা স্মাৰ্ট হোম ডিভাইচেছ হেণ্ড বুলি কোৱা হয় তাৰপিছত বেন যিটো বডি এৰিয়া নেটৱৰ্ক যে হিউমেন বডি বা ফিটনেছ ট্ৰেকাৰ্ছ ত' সেইবোৰ কি হয় যে তোমাৰ বডি এৰিয়া নেটৱৰ্ক VPN ভাৰ্চুৱেল প্ৰাইভেট নেটৱৰ্ক যিটো অভাৰ ইণ্টাৰনেট যে চিকিউৰ ৰিম'ট এক্সেছ ওকে তো এয়া তোমালোকে চাৰ্টখিনি মনত ৰাখিবা ৰ'বাচোন মই ইয়াৰ ছিকুৱেঞ্চত বনাই দিওঁ চাৰি নম্বৰ নাইন ৰ'ব দেই মই আৰু দুটামান পেজ এড কৰি দি আছোঁ এতিয়া বাকী ইউনিটখিনি পঢ়ি আছেনে ভালকৈ এইখিনি হা ফাৰ্ষ্টত আহিব বেন বডি এৰিয়া নেটৱৰ্ক পেন পাৰ্চনেল এৰিয়া নেটৱৰ্ক তাৰপিছত হেণ্ড হোম এৰিয়া নেটৱৰ্ক তাৰপিছত লেণ্ড লোকেল এৰিয়া নেটৱৰ্ক তাৰপিছত 3 নম্বৰটো আকৌ এইটো পেজ দুবাৰ আহিল নেকি ইয়াতে ৰ'বাচোন এইটো মই ডিলিট কৰি দিওঁ ডিলিট কৰি কিনে মাজৰ পেজটো আনিব লাগিব তো 5 নম্বৰত আহিব কেন তাৰপিছত মেন ৱেন গেন অ'কে গ্ল'বেল এৰিয়া নেটৱৰ্ক ৱাইড এৰিয়া নেটৱৰ্ক বুলি কোৱা হয় যে গোটেই ৱৰ্ল্ডক কানেক্ট কৰে তো 9ত আহিব তোমাৰ যে ইণ্টাৰনেট যিটো এণ্টায়াৰ গ্ল'বেল অ'কে লাৰ্জেষ্ট নেটৱৰ্ক ইন দ্য ৱৰ্ল্ড তো ইয়াৰ ছিকুৱেঞ্চখিনি এনেকৈ তোমাৰ সজাব দিয়ে এইটো কিহৰ ওপৰত বেছ কৰি কিনে ছিকুৱেঞ্চ এৰিয়া কিমান এৰিয়া কভাৰেজ কৰে তো সেই তাৰ ওপৰত বেছ কৰি কিনে তোমাৰ এইটো ছিকুৱেঞ্চখিনি বনোৱা হৈছে অ'কে তো নেক্সট আমাৰ ইয়াতে নেটৱৰ্কছ ইণ্টাৰনেট এক্সট্ৰানেট ডুপ্লেক্স চিম্প্লেক্স হাইপাৰটেক্সট এইখিনি আমি নেক্সটত কৰোঁ নেকি নহ'লে কনফিউজ হৈ যাবা ইয়াৰ পৰা আমি নেক্সটত কৰিম দিয়া ICT আৰু এটা ক্লাছত শেষে হ'ব বস্তুখিনি বুজিব পাৰিছানে বুজিব হয় ছাৰ